Okay, so hello and a very good evening everyone. আজি আপোনালোকৰ 21st নৱেম্বৰ 2024 আৰু যোনখিনি অসম কেবিনেটৰ যোনখিনি বৈঠক হয় আপোনালোকে জানে চাগে তাৰ ডিছকাশ্যন যোনখিনি হয় চ' সেইখিনি আমি লৈ আহিছোঁ এতিয়া 19 নৱেম্বৰ হয় এইখিনি চ' যদি চাই আপোনালোকে কেবিনেটৰ যোনখিনি বৈঠক হয় এইখিনি টাইম টু টাইম হৈ থাকে চ' লাষ্ট যদি চাই আপোনালোকে অক্টোবৰত হৈছিলে আপোনালোকৰ লাষ্ট উইকত তাৰপিছত বহুত দিন গেপ হৈছিলে আপোনালোকে জানে এতিয়া বাই ইলেকশ্যনছখিনি চলি আছে তাৰ কাৰণে অকণমান লেট হৈছিলে এতিয়া যোৱা পৰহি আহিছে এইখিনি চ' আজি এইখিনি ডিছকাশ্যনৰ কাৰণে লৈ আহিছোঁ আপোনালোকৰ আগত তাৰ আগতে জাষ্ট মই এটা সৰুকৈ বস্তু এটা দেখাব বিচাৰিছোঁ যে আমাৰ টেষ্ট চিৰিজ যোনখিনি হয় টেষ্ট চিৰিজ বহুতে কৈ আছিলে চ' সুধি আছিলে তাৰ কাৰণে মই এইটো লৈ আহিছোঁ লগতে যে শ্বিডিউলটো যোনটো হয় মই অলৰেডি দি থৈছোঁ আপোনালোকে চাইছে চাগে চ' ডিচেম্বৰ 2024 যোনটো বেটচ হয় টেষ্ট চিৰিজৰ ডেট ইজ ষ্টাৰ্টিং ফ্ৰম 1st ডিচেম্বৰ চ' প্ৰথম 1st ডিচেম্বৰ যদি চাই ছানডেৰ পৰা ষ্টাৰ্ট হ'ব আপোনালোকৰ চ' মানে মই দুটা টেষ্ট চিৰিজ লৈ আহিছোঁ ইয়াতে দেখাই দিছোঁ চ' APSC CCE 2025ৰ কাৰণে যদি চাই এটা টেষ্ট চিৰিজ আছে য'ত আপোনালোকৰ 30টা টেষ্ট হ'ব আৰু যদি চাই এনফৰ্চমেণ্ট অফিচাৰ যোনটো পৰীক্ষা হ'ব ডিচেম্বৰত তাতো APSCৰ হয় এইটো চ' এনফৰ্চমেণ্ট অফিচাৰ 15টা টেষ্ট আছে চ' 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব সেইকাৰণে মই দিছোঁ এতিয়া চাওক যেনেকৈ আপোনাৰ 1 তাৰিখে যদি চাই 1 ডিচেম্বৰত আপোনালোকৰ এনফৰ্চমেণ্টৰ প্ৰথম পৰীক্ষাটো হ'ব GS টেষ্ট 1 কাৰণ এনফৰ্চমেণ্ট অফিচাৰত কি হয় আপোনালোকৰ GS আৰু দুটা বস্তু আছে এটা ট্ৰান্সপৰ্ট এণ্ড ট্ৰেফিক ৰুলছ বুলি কয় চ' দুটা পাৰ্টৰ কাৰণে এতিয়া যদি চাই GS যোনটো পাৰ্ট হয় তাৰ কাৰণে মই 8টা টেষ্ট ইয়াত ৰাখিছোঁ আৰু যদি ট্ৰান্সপৰ্ট এণ্ড ট্ৰেফিক পাৰ্টটো চাই তেতিয়া ইয়াত 7টা টেষ্ট আছে চ' টোটেল কেইটা হ'ব আপোনালোকৰ 15টা টেষ্ট আছে ঠিক আছে 8 আৰু 7টা আৰু ইয়াত যদি চাই আপোনালোকে APSC CCE যোনখিনি হয় অহা বছৰ যোনে দিব সিহঁতৰ কাৰণে 30টা টেষ্ট আনিছোঁ 2 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব 2 ডিচেম্বৰৰ পৰা এইখিনি ছেকশ্যনেল টেষ্ট থাকিব আপোনালোকৰ চ' ছেকশ্যনেল টেষ্ট যদি চাই আপোনালোকে টোটেল 30টা টেষ্ট থাকিব তো তাৰে ছেকশ্যনেল টেষ্ট যদি আপুনি চাই তেতিয়ালৈকে ইয়াত যদি চাই 27লৈকে 27 জানুৱাৰীলৈকে এইখিনি গোটেইখিনি ছেকশ্যনেল টেষ্ট হ'ব ঠিক আছে চ' ইউ হেভ 15 ছেকশ্যনেল টেষ্ট তাৰপিছত আপোনালোকে যদি চাই 31ৰ পৰা আপোনালোকে যদি চাই 27 ফেব্ৰুৱাৰীলৈকে এই টাইমটো যদি চাই এইকেইদিন কমপ্লিট চি ছেটৰ কাৰণে হ'ব চ' 10টা টেষ্ট থাকিব চি ছেটৰ আৰু বাকী যদি চাই আপোনালোকৰ 28 তাৰিখৰ পৰা 4 মাৰ্চলৈকে আছে 28 ফেব্ৰুৱাৰীৰ পৰা 4 মাৰ্চ ইয়াত আমি 5টা ফুল লেন্থ টেষ্ট দিম ঠিক আছে চ' টোটেল আপোনাৰ কিমান হ'ব 30টা টেষ্ট হ'ব ইয়াত অ'কে 15 প্লাছ 10 প্লাছ 5 অ'কে চ' ইফ ইউ ৱান্ট টু এনৰোল তেতিয়া আপোনালোকে মোক কণ্টেক্ট নাম্বাৰ দি আছে হোৱাটছএপ কৰিব কাইণ্ডলি আৰু মই আপোনালোকক এইখন যদি লাগে টেষ্ট চিৰিজৰ যোনটো ব্লু প্ৰিণ্ট হয় মই এইটো দি দিম এণ্ড ইউ কেন জইন মই তাত গোটেইখিনি ডিটেইলছ আপোনাক কৈ দিম আৰু মই কোৰ্চ ফিজটো এতিয়া আপোনালোকৰ জানে চাগে আপোনালোকে যোনটো কোৰ্চ হয় টেষ্ট চিৰিজৰ সেইটো মই এইটো টেষ্টৰ কাৰণে 2000 ৰাখিছিলোঁ আৰু এইটো 1500 ৰাখিছিলোঁ এনফৰ্চমেণ্টৰ কাৰণে এতিয়া মই এইটো একদম কমাই দিছোঁ কাৰণ বহুতে ধৰক মই জানো আপোনালোকে জইন কৰিব বিচাৰে বাট ডিউ টু চাম ফাইনেন্সিয়েল প্ৰব্লেমছো হ'ব পাৰে সেইকাৰণে মই কমাই দিছোঁ ঠিক আছে চ' বট দ্য টেষ্ট চিৰিজ এইটো 500 হয় এইটো 500 হয় চ' আপুনি যোনটো জইন কৰে বা হয়তো দুইটাও জইন কৰিব পাৰে কাইণ্ডলি মোক জনাব ঠিক আছে চ' ফ্ৰম 1st ডিচেম্বৰ ষ্টাৰ্ট হ'ব সেইকাৰণে দেৰি নকৰিব ইফ ইউ ৱান্ট টু এনৰোল জল্দি কৰি ল'ব ঠিক আছে আহক তেন্তে কেবিনেটৰ যোনখিনি বৈঠক হয় সেইখিনি আমি ষ্টাৰ্ট কৰোঁ চ' কি ডিচিশ্যনছখিনি যদি চাওঁ আমি প্ৰথমতে কৰিমগঞ্জৰ পৰা এটা নিউজ আহিছে চ' কৰিমগঞ্জ কোৱা আগতে মই কৈছোঁ আপোনালোকৰ যোনটো আমি বাৰাক ভেলী কওঁ ৰাইট বাৰাক চ' বাৰাক ভেলীত যদি চাই আপোনালোকে ডিষ্ট্ৰিক্ট 3খন আছে এখন হ'ল কাছাৰ এখন হ'ল হাইলাকান্দি ৰাইট আৰু এখন হ'ল কৰিমগঞ্জ ঠিক আছে চ' নিউজটো এতিয়া আহিছে কৰিমগঞ্জৰ পৰা আমাৰ কৰিমগঞ্জ এতিয়া চাওক কাছাৰৰ পৰা মই জাষ্ট এটা কথা ক'ব বিচাৰিছোঁ কাছাৰৰ ওচৰত আপোনাৰ যোনখন নদী যায় ডেট ইজ ন'ন এজ জিৰি নদী ইট ইজ ৰিলেটেড টু জিৰিপাম এখন জিৰিপাম ডিষ্ট্ৰিক্ট আছে আপোনাৰ মণিপুৰত চ' ৰিচেণ্টলি ইট ৱাজ ইন নিউজ বিকজ কাছাৰ বহুতকেইটা ছটা মানে যোনকেইটা ৰিচেণ্টলি যোনটো মণিপুৰত মানে এক্সিডেণ্ট হৈছে আপুনি ক'ব পাৰে ইনচিডেণ্ট হৈছে তাত ইনচিডেণ্টত মানে যোনটো কুকিয়াৰ মেটিছবিলাকৰ যোনটো কনফ্লিক্ট হৈ আছে তাত ছটা ডেড বডি মানে ৰিকভাৰ কৰিছিলে নিয়াৰ দ্য জিৰি ৰিভাৰ অন দ্য বেংকছ অফ কাছাৰ অ'কে চ' কাছাৰৰ এতিয়া যদি আপুনি মানে যোনটো বৰ্ডাৰ এৰিয়াৰ তেখেত SP হয় চ' তেখেতৰ নামটো নিউজত খুব আহি থাকে তেখেতৰ নামটো মনত ৰাখিব পাৰে যোনে যোনে ইণ্টাৰভিউ দিয়ে সিহঁতৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব নোমল মাহাতা ঠিক আছে নোমল মাহাতা চ' নামটো মনত ৰাখিব এনিৱেজ এতিয়া কৰিমগঞ্জৰ পৰা নিউজটো আহিছে যে কৰিমগঞ্জৰ এতিয়া নামটো এতিয়া সলনি কৰা হৈছে ইট হেজ বিন নেমড এজ শ্ৰীভূমি ঠিক আছে চ' মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হ'ব কাৰণ এতিয়া আমি কৰিমগঞ্জ বুলি তাক নেমাতো আমি কি মাতিম ইটছ শ্ৰীভূমি ডিষ্ট্ৰিক্ট ঠিক আছে চ' শ্ৰীভূমি নামকৰণ নামটো চেঞ্জ কৰিছে চ' টু গিভ দ্য existing Karimganj district a distinct identity which justifies its rich cultural heritage, Cabinet has approved renaming Karimganj as Sribhumi district. Okay, fine. So, প্ৰথম নিউজ এইটো হ'ল
নেক্সট এট্ৰেক্টিং ইনভেষ্টমেণ্টছ টু আছাম। এতিয়া আপোনালোকে চাগে জানে যে আপোনালোকৰ নৱেম্বৰত এখন ইনভেষ্টাৰ্ছ ছামিট হোৱা কথা আছিলে, ৰাইট? এই বছৰ নৱেম্বৰ 2024 এই মাহতে আপোনালোকৰ এটা ইনভেষ্টাৰ ছামিট হোৱা কথা আছিলে, বাট ডিউ টু পঞ্চায়ত ইলেকশ্যনছ এজ ৱেল এজ আপোনাৰ যোনখিনি এতিয়া বিধানসভা মানে বিধানসভা সমষ্টি, ডেট মিনছ ষ্টেট লিজিছলেটিভ এছেম্বলি যোনখিনি বাই ইলেকশ্যনছ হৈ গ'ল 5টা ছিটত অসমত। চ' বেলেগ বেলেগ ষ্টেটত হৈছিলে, আমাৰ অসমৰ 5টা ছিটত হৈছিলে। চ' এইবিলাকৰ কাৰণে কি হ'ল, এইবাৰ অকণমান দেৰি হৈ গ'ল আপোনালোকৰ ইনভেষ্টাৰ ছামিটখন, ঠিক আছে? বিকজ ইণ্টেন্স কেম্পেইনিং চলি আছিলে কিবা কিবি, আপোনালোকে জানে চাগে। চ' যোৱাকালি আপোনালোকৰ মহাৰাষ্ট্ৰ আৰু ঝাৰখণ্ডত হৈ গৈছে বাই ইলেকশ্যনছ, তেনেকৈ আমাৰ অসমত হৈ গৈছিলে। এতিয়া গোটেইখিনি ৰিজাল্ট আপোনাৰ 23rd দিব, ঠিক আছে? মনত ৰাখিব। আচ্ছা, এতিয়া কথাটো হ'ল যে ইনভেষ্টমেণ্টছ যোনখিনি হয়, ঠিক আছে, তাক এট্ৰেক্ট কৰিবলৈ কাৰণে কি কৰিছে গভৰ্ণমেণ্টে? আপোনালোকে জানে চাগে আমাৰ ফেব্ৰুৱাৰীতে যেতিয়া আপোনালোকৰ বাজেট আহিছিলে, তেতিয়া আমি গম পাইছিলোঁ যে আপোনালোকৰ ইনভেষ্টাৰ ছামিট এখন হোৱা কথা আছিলে নৱেম্বৰত। চ' এইখনৰ এতিয়া ডেট দি দিছে, আপোনালোকৰ ফাইনেলাইজ কৰিছে 24 আৰু 25 ফেব্ৰুৱাৰীত হ'ব 2025। অ'কে, আৰু এইখন যদি চাই আছাম ইনভেষ্টমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ছামিট যোনখন হয়, নামটো দিছে ইনভেষ্টমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ছামিট, যাক আমি ইনভেষ্টাৰ ছামিট বুলিও ক'ব পাৰোঁ। চ' এইখন আপোনাৰ 2025 হ'ব, ঠিক আছে? আৰু এইটো কিহৰ কাৰণে কৰা হৈছে আপোনালোকে জানে? টু এট্ৰেক্ট ইনভেষ্টমেণ্টছ এণ্ড, ঠিক আছে, ইনভেষ্টমেণ্টছ ইন টু আৱাৰ ষ্টেট, যাতে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব পাৰোঁ। কাৰণ বহুতখিনি প্ৰজেক্ট চলি আছে আপোনালোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টছ বহুত বেছি চলি আছে আমাৰ অসমত। আৰু যদি চাই সেইখিনি বস্তুৰ কাৰণে কি লাগে, আপোনাৰ ফাণ্ডিং লাগে, পইচা লাগে। চ' ইনভেষ্টমেণ্টছখিনি আহিব বেলেগ ষ্টেটছ বা ৰাজ্যবিলাকৰ পৰা, যোনখিনি হয় হয়তো বিদেশৰ পৰাও আহিব পাৰে, ৰাইট? চ' সেইকাৰণে আপোনাৰ এই ছামিটখন ৰখা হৈছে, ঠিক আছে? আৰু ছামিটখন ইনগ্ৰেট কোনে কৰিব আপোনালোকৰ? ইট উইল বি গ্ৰেচড বাই দ্য অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ৰাইট? শ্ৰী নৰেন্দ্ৰ দামোদৰ দাস মোদী, তেখেত আহিব আমাৰ অসমলৈ। তাৰপিছত নেক্সট আমি চাম ব্ৰিঙিং পেৰিটি ইন ইলেক্টৰেল ৰুলছ, ঠিক আছে? পেৰিটি। চ' পেৰিটি কিহৰ কাৰণে আনিব বিচাৰিছে? চাওক, এতিয়া কথাটো হ'ল টু ফেচিলিটেট প্ৰিপাৰেশ্যন অফ ইলেক্টৰেল ৰুলছ ফৰ দ্য পঞ্চায়ত ইলেকশ্যন on the basis of the electoral roll of the Assam Legislative Assembly prepared under the provisions of the Representation of the People's Act 1951. তাৰ কাৰণে কেবিনেটে কি কৰিছে ৰিচেণ্টলি, যোনটো আপোনাৰ আছাম পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ আছে 1995, তাৰে ভিতৰত এটা ৰুল 12 আছে, তাত এমেণ্ডমেণ্ট আনিছে। এইটো কিহৰ কাৰণে কৰিছে চাওক, প্ৰথম কথা আপোনালোকে জানে পঞ্চায়তৰ ইলেকশ্যন এতিয়া আপোনালোকৰ ডেট যদি চাই একজেক্টলি ডিচাইড হোৱা নাই, বাট চামৱেৰ বিটুইন 15 ডিচেম্বৰৰ পৰা আপোনালোকৰ ডেট ডিক্লেয়াৰ হ'ব, বিটুইন 15 ডিচেম্বৰ 2024 পৰা 15 জানুৱাৰী, মানে বিহুৰ আগে আগে, মাঘ বিহুৰ আগে আগে 2025 পঞ্চায়তৰ ইলেকশ্যন হৈ যাব, ঠিক আছে? মে বি ইন দ্য ফাৰ্ষ্ট হাফ অফ জানুৱাৰী, ফাৰ্ষ্ট উইক অফ জানুৱাৰী। এতিয়া কথাটো হ'ল যে আপোনালোকৰ পঞ্চায়ত ইলেকশ্যনছখিনি কমপ্লিট হ'ব বুলি কৈছে। চ' পঞ্চায়তৰ মিনিষ্টাৰৰ লগত কোন হয় আপোনালোকে চাই ল'ব, তেখেতৰ নাম হয় ৰঞ্জিত দাস, ৰাইট? PNRD যোনটো আমি কওঁ, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট। চ' তাৰ আমাৰ মিনিষ্টাৰ কোন হয়? ৰঞ্জিত দাস, ৰাইট? চ' এতিয়া নিউজটো আহিছে যে এতিয়া চাওক, ৰিচেণ্টলি যিহেতুকে আমাৰ ডিলিমিটেশ্যন হৈছে, ডিলিমিটেশ্যন ক'ত ক'ত হৈছে আপোনালোকে জানে চাগে। ডিলিমিটেশ্যন আমাৰ প্ৰথম কথা আপোনালোকে জানে ডিলিমিটেশ্যন কমিশ্যনখন যেতিয়া এষ্টাব্লিছ হৈছিলে, তাৰপিছত আপোনালোকৰ অসমৰ ডিলিমিটেশ্যন মানে নৰ্থ ইষ্টৰ কেইখনমান ৰাজ্য এতিয়াও বাকী আছে বাৰু, যেনেকৈ আপুনি যদি চাই নৰ্থ ইষ্টৰ অৰুণাচল প্ৰদেশত হোৱা নাই ডিলিমিটেশ্যন, ঠিক আছে? আৰু ক'ত ক'ত হোৱা নাই আপোনালোকৰ? মণিপুৰত হোৱা নাই আৰু নাগালেণ্ডত হোৱা নাই। মনত ৰাখিব দেই, এইকেইটা বস্তু ইম্পৰ্টেণ্ট হয়। 4খন ৰাজ্যত হোৱা নাছিলে আপোনালোকৰ, অসমততো হৈ গ'ল বাৰু, কিন্তু এতিয়াও এই 3খন ৰাজ্যত ডিলিমিটেশ্যন বাকী আছে, এইটো কমপ্লিট হোৱা নাই, ঠিক আছে? চ' আমি আশা কৰিছোঁ যে বাই 2025 হৈ যাব, কাৰণ ডিলিমিটেশ্যনখিনি হোৱাৰ পিছত, কমপ্লিট হোৱাৰ পিছত কি হ'ব আপোনালোকৰ, এনেও 2025 আপোনালোকৰ চেঞ্চাছৰ কাম আৰম্ভ হৈ যাব, আৰু বাই 2026 আমাৰ চেঞ্চাছৰ ডেটাও আহি যাব। চ' চেঞ্চাছ অহাৰ পিছত আকৌ এখন ডিলিমিটেশ্যন কৰিবই লাগিব, ডিলিমিটেশ্যন এক্ট পাছ হ'ব, আকৌ ডিলিমিটেশ্যন কৰিব লাগিব। চ' তাৰ আগতে কিন্তু এইখিনি কাম কমপ্লিট কৰিব লাগিব, ঠিক আছে? চ' বহুতখিনি দায়িত্ব আছে, হয়তো এতিয়া ইলেকশ্যনছবিলাক চলি আছিলে যে বাই ইলেকশ্যন, সেইকাৰণে চাগে অকণ শ্ল' হৈ গৈছিলে। এতিয়া কথাটো হ'ল চাওক, ডিলিমিটেশ্যন, কাৰণ চাওক বাই ইলেকশ্যন চলিলে কি হয়, মডেল কোড লাগি যায়, মডেল কোড লাগিলে আপোনালোকে বেলেগ কাম কৰিব নোৱাৰে, ৰাইট? চ' সেইটো কাৰণে ডিলিমিটেশ্যনখিনি হয়তো নৰ্থ ইষ্টতো অসমতো চলিছিলে বিশেষকৈ, সেইকাৰণে জল্দি অসমৰখন কৰি ল'লে, ঠিক আছে? কাৰণ ইলেকশ্যন আছিলে। চ' এতিয়া চাগে বাই ইলেকশ্যনছখিনি যেতিয়া কমপ্লিট হ'ব লেজিছলেটিভ এছেম্বলি, তেতিয়া আপোনালোকৰ এই 3খন ৰাজ্যৰ অৰুণাচল প্ৰদেশ, মণিপুৰ আৰু নাগালেণ্ডৰ এইখিনি কমপ্লিট হ'ব। এতিয়া ডিলিমিটেশ্যনৰ কথা অলপ কৰিলোঁ আমি। আৰ্টিকল 82 আণ্ডাৰত আপোনালোকে জানে চাগে যে আণ্ডাৰ দ্য আৰ্টিকল 82 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, ইট মেণ্ডেটছ ডেট পাৰ্লিয়ামেণ্টে যেতিয়া এখন মানে চেঞ্চাছ কমপ্লিট হয়, তাৰপিছত কি হয়, এখন ডিলিমিটেশ্যন এক্ট পাছ কৰিব লাগে আণ্ডাৰ আৰ্টিকল 82, আৰু এক্টখন পাছ হোৱাৰ পিছত কি হয়, এখন ডিলিমিটেশ্যন কমিশ্যন বহোৱা হয়, আৰু সেই ডিলিমিটেশ্যন কমিশ্যনখনে উইথ দ্য এছিষ্টেঞ্চ অফ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, সিহঁতে কি কৰে, যোনখিনি আপোনালোকৰ লোকসভাৰ
যোনখিনি আপোনালোকৰ কনষ্টিটুৱেঞ্চি আছে আৰু যোনখিনি আমি বিধানসভা কনষ্টিটুৱেঞ্চি কওঁ সমষ্টি কওঁ ডেট ইজ ষ্টেট লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি ইহঁতৰ ডিলিমিটেশ্যন কৰে ঠিক আছে চিমিলাৰলি আপুনি যদি চাই আমাৰ পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ এটা আছে আছাম পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ এতিয়া চাওক এটা কথা মনত ৰাখিব যে মানে কি হৈছিলে চাওক আপ টু 1994 যেতিয়ালৈকে 73rd এমেণ্ডমেণ্ট পাছ হোৱা নাই ঠিক আছে চ' 73rd এমেণ্ডমেণ্ট যেতিয়ালৈকে পাছ হোৱা নাই তেতিয়ালৈকে কেনেকুৱা আছিলে ডিলিমিটেশ্যনছখিনি ষ্টেট গভৰ্ণমেণ্টে কৰিছিলে ঠিক আছে আফটাৰ দ্য 73rd এমেণ্ডমেণ্ট আপোনালোকে জানে কি হ'ল আপোনালোকৰ পঞ্চায়তী ৰাজে কনষ্টিটিউশ্যনেল ষ্টেটাছ পালে তাৰপিছত কি হ'ল আপোনালোকৰ সেইকাৰণে অসমেও নিজৰ পঞ্চায়তী ৰাজ যোনবিলাক ইনষ্টিটিউশ্যনছ হয় তাতোতো ডিলিমিটেশ্যন কাৰণ তাতো ইলেকশ্যন হয় চ' অবভিয়াছলি তাতো ডিলিমিটেশ্যন কৰিব লাগিব চ' এই যোনখিনি পঞ্চায়তৰ ডিলিমিটেশ্যন হয় বহুতে জানে নাজানে আপোনালোকে চাগে কিন্তু এই যোনটো ডিলিমিটেশ্যন আপোনালোকক কৰিছে আণ্ডাৰ আৰ্টিকল 82 ইয়াত যোনটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া য'ত ইনভলভ থাকে ঠিক আছে প্লাছ আপোনালোকৰ ডিলিমিটেশ্যন কমিশ্যন থাকে ইহঁতে কি কৰে আপোনালোকৰ ডিলিমিটেশ্যন কৰে আপোনালোকৰ লোকসভা আৰু বিধানসভা সমষ্টিখিনি ঠিক আছে বাট ইফ ইউ টক এবাউট আছাম আমাৰ ষ্টেটৰ কথা যদি কওঁ ষ্টেটত কি হয় আপোনালোকৰ সকলো ষ্টেটৰে নিজৰ নিজৰ কিছুমান এক্ট পাছ কৰে ৰুলছ আনে তাৰপিছত ঠিক আছে চ' একৰ্ডিং টু ডেট মানে আপোনালোকৰ ডিলিমিটেশ্যনছখিনি আপোনালোকৰ পঞ্চায়ত লেভেলতো হয় ঠিক আছে পঞ্চায়ত লেভেলত কেনেকৈ আমাৰ অসমৰ ষ্ট্ৰাকচাৰটো মই বুজাই দিছোঁ অসমত যদি চাই আপোনালোকে পঞ্চায়তৰ যদি ইলেকশ্যনৰ কথা কওঁ আমি পঞ্চায়তৰ মিউনিচিপালিটি ইলেকশ্যন কোনে পাতে আপোনালোকৰ ষ্টেট ইলেকশ্যন কমিশ্যনে পাতে মনত ৰাখিব ঠিক আছে চ' ষ্টেট ইলেকশ্যন কমিশ্যন যোনটো হয় SEC বুলি লিখিছোঁ চ' SEC ষ্টেট ইলেকশ্যন কমিশ্যন যে হয় সিহঁতে পঞ্চায়ত আৰু মিউনিচিপালিটি ইলেকশ্যনছখিনি পাতে তাৰ উপৰিও যোনখিনি আপোনালোকৰ 6 শিডিউল এৰিয়া আছে ঠিক আছে 6 শিডিউল এৰিয়া যোনবিলাক আছে আপোনালোকৰ যেনেকৈ অসমত যদি চাই 6 শিডিউল মানে কনষ্টিটিউশ্যনেল যোনটো অট'নমাছ এৰিয়াজ আছে যেনেকৈ আপোনালোকৰ ক'ব পাৰে BTAD যাক আমি কওঁ বা BTR বুলি কওঁ আজিকালি ৰাইট বা সিহঁতৰ যোনটো কাউন্সিল হয় BTC বুলি কওঁ চ' বৰ্ডে টেৰিটৰিয়েল কাউন্সিল আছে তাৰপিছত আপোনালোকৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিল আছে আৰু এখন আপোনালোকৰ আছে ডিমা হাছাও অট'নমাছ কাউন্সিল যাক আমি আজিকালি কি বুলি কওঁ নৰ্থ কাছাৰ অট'নমাছ কাউন্সিল বুলি কওঁ ঠিক আছে বা ডিমা হাছাও অট'নমাছ কাউন্সিল চ' এতিয়া চাওক BTR KAC আৰু ডিমা হাছাও অট'নমাছ কাউন্সিল বা নৰ্থ কাছাৰ অট'নমাছ কাউন্সিল ইহঁতৰ ইলেকশ্যনছো কোনে পাতে আপোনালোকৰ ষ্টেট ইলেকশ্যন কমিশ্যনে আপোনালোকৰ কৰে ঠিক আছে চ' সেইকাৰণে ইহঁতৰ ডিলিমিটেশ্যনতো কৰিব লাগিব কাৰণ ইহঁতৰো নিজৰ নিজৰ কনষ্টিটুৱেঞ্চি থাকে ৰাইট 6 শিডিউল এৰিয়াবিলাকৰ থাকে পঞ্চায়তৰ মিউনিচিপালিটিৰো থাকে সেইকাৰণে যদি চাই আপোনালোকে এইবাৰ আপোনালোকৰ অসমতো যদি চাই পঞ্চায়তৰ মিউনিচিপালিটি মানে পঞ্চায়তৰ বিশেষকৈ যদি চাই ঠিক আছে কাৰণ মিউনিচিপালিটি কি হয় ৱাৰ্ডৰ হিচাপত হয় চ' ইহঁতৰ তেনেকুৱা ৱাৰ্ডবিলাক ফিক্স থাকে বাট পঞ্চায়তৰ কি হয় আপোনালোকৰ এইটো ডিলিমিটেশ্যন কৰিবলগীয়া হয় ঠিক আছে এতিয়া পঞ্চায়তৰ ক্ষেত্ৰত যদি চাওঁ আমি পঞ্চায়তৰ ডিলিমিটেশ্যন ৰিচেণ্টলি হৈ গৈছে এতিয়া পঞ্চায়তৰ ডিলিমিটেশ্যন কেনেকৈ হয় চাওক প্ৰথমতে এখন ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যন থাকে ঠিক আছে এইটো বুজি ল'ব ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যন থাকে আৰু এই ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যনৰ যোনজন হেড হয় দিছ ইজ দ্য ডেপুটি কমিশ্যনাৰ ঠিক আছে আই মিন দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বুলি কওঁ আজিকালি আমি ত' ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ইজ দ্য চেয়াৰমেন অ'কে চেয়াৰমেন কোন হয় DC হয় তাৰ লগতে কোন থাকিব আপোনালোকৰ যদি ভাইচ চেয়াৰমেনৰ কথা কওঁ ভাইচ চেয়াৰমেন কোন হয় আপোনালোকৰ ভাইচ চেয়াৰমেন ইজ দ্য CEO ঠিক আছে চিফ এক্সিকিউটিভ অফিচাৰ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড তাৰ বাহিৰেও আপোনাৰ যদি চাই এই দুজন মেইন হয় তাৰ উপৰি যদি চাই আপোনালোকৰ ইউ হেভ আদাৰ ইলেকশ্যন অফিচাৰ্ছ অফ দ্য ডিষ্ট্ৰিক্ট ৰাইট চ' কোনোবা ডিষ্ট্ৰিক্টত দুজন থাকিব পাৰে কোনোবা ডিষ্ট্ৰিক্টত এজন থাকিব পাৰে যিকোনো এজনক ইলেকশ্যন অফিচাৰক আপোনাৰ ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যনৰ কমিশ্যনৰ পাৰ্ট বনায় ঠিক আছে তাৰ উপৰি যদি চাই যদি আমি আই মিন হেয়াৰ কথা কওঁ LAC লেভেলত কওঁ মানে বিধানসভা সমষ্টিৰ যদি আমি মানে আৰু যদি তললৈ যাওঁ মানে ডিষ্ট্ৰিক্টৰ তলতো যদি চাই LAC টাস্ক ফ'ৰ্চ এটা বনোৱা হয় যোনে ডিলিমিটেশ্যনখিনি আপোনালোকৰ সেই পাৰ্টিকুলাৰ LAC বিলাকত কৰে তাৰপিছত সেইখিনি ৰিপৰ্ট কৰে ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যনক চ' LAC টাস্ক ফ'ৰ্চত কোন থাকিব চেয়াৰমেন হিচাপে থাকে আপোনালোকৰ চেয়াৰমেন হিচাপে থাকে কোন চাৰ্কল অফিচাৰজন ঠিক আছে যোনজন চক্ৰ বিষয়া হয় সেই আৰু চক্ৰ বিষয়াটো বহুতজন থাকে কোনজন চক্ৰ বিষয়া হ'ব যোনজন চক্ৰ বিষয়াৰ ধৰক যোনে আটাইতকৈ বেছি এৰিয়া যাৰ তলত আহে সেই LACত থকা মানে এতিয়া ধৰক মই কথাটো কৈছোঁ এখন LAC হয় ধৰক ঠিক আছে ডাঙৰ ইয়াৰ ভিতৰত ধৰক বহুতকেইটা চক্ৰ থাকিব ইজেণ্ট ইট বহুতকেইটা চাৰ্কেল থাকে ৰেভিনিউ চাৰ্কেল এইটো এটা হয় ধৰক এনেকুৱা আঁকি দিছোঁ আৰু সৰু সৰু এনেকুৱাকৈ ধৰক 5টা এনেকুৱা 6টা আছে ঠিক আছে এতিয়া চাওক এই যোনটো আপুনি দেখিছে এইটো চক্ৰ কি হয় এই এৰিয়াটো কি হয় তাতকৈ বেছি হয় চ' এই LAC ভিতৰত পৰা এই চাৰ্কেলটো যিহেতুকে ডাঙৰ হয় চ' এই চাৰ্কেল অফিচাৰজন কি হ'ব যোনেই হওক তেখেতে কি হ'ব হি উইল বি দ্য চেয়াৰমেন হি অৰ শ্বি উইল বি দ্য চেয়াৰমেন অফ দিছ LAC টাস্ক ফ'ৰ্চ তাৰ উপৰিও যদি চাই
কিছুমান বেলেগ অন্যান্য অফিচাৰ্ছ থাকে যেনেকৈ আপোনালোকৰ সেই চাৰ্কলত থকা বিডিঅ'জন হ'ব কোনজন বিডিঅ' হ'ব যাৰ এৰিয়া আটাইতকৈ ডাঙৰ হয় চিমিলাৰলি যেনেকৈ চাৰ্কল অফিচাৰ চক্ৰৰ বিষয়াৰ ক্ষেত্ৰত যোনজনৰ যাৰ আটাইতকৈ বেছি LAC ভিতৰত থকা যাৰ আটাইতকৈ কনষ্টিটুৱেঞ্চিটো ডাঙৰ মানে যাৰ এৰিয়াটো ডাঙৰ হয় সেইজন চাৰ্কল অফিচাৰ হয় তেনেকৈ বিডিঅ'ৰ ক্ষেত্ৰতো বিডিঅ'ৰ নিজৰ চাৰ্কেল থাকে ছাপ'জ ধৰি লওক এইটো এটা বিডিঅ' চাৰ্কেল হ'ল ৰাইট চ' ইয়াত যদি চাই এইজন যোনজন বিডিঅ' হ'ব তেখেতৰ এৰিয়াটো ধৰক ডাঙৰ হয় চ' এইজন বিডিঅ' মানে এই পেনেলখনৰ মেম্বাৰ বনাব তাৰ উপৰিও কোন থাকিব আপোনাৰ তাৰ ওপৰত দুজন মানুহ থাকে এজন হ'ব চিনিয়ৰ এছিষ্টেণ্ট বা কোনোবা এজন এছিষ্টেণ্ট যাক ধৰক আপোনালোকৰ ডিষ্ট্ৰিক্ট অফিচৰ পৰা আনিব মানে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অফিচৰ পৰা আনিব আৰু এজন এনেকুৱা ব্যক্তি থাকিব যাৰ মানে এক্সপাৰ্টিজ আছে ইন কেছ অফ ডিলিমিটেশ্যন অফ ব্লকছ অ'কে যাৰ এক্সপাৰ্ট এজন মানে আৰু যাৰ ডিলিমিটেশ্যন ব্লক বা আপোনালোকৰ LAC বিলাকৰ আপুনি ক'ব পাৰে যাৰ মানে ভাল এক্সপিৰিয়েঞ্চ আইডিয়া আছে তেনেকুৱা এজন ডিষ্টিংগুইছ মানুহক লোৱা হয় চ' 4জন মানুহ থাকে LAC লেভেলত ঠিক আছে চ' LAC লেভেল টাস্ক ফ'ৰ্চ বুলি কয় তাক আচ্ছা মই এতিয়া গোটেইখিনি বস্তু বুজাই দিলোঁ আপোনালোকক এতিয়া চাওক এই যোনটো আছাম পঞ্চায়তী কনষ্টিটিউশ্যন ৰুলছ হয় 1995 ইয়াৰ ভিতৰতে এই গোটেইখিনি বস্তু আছে ঠিক আছে এতিয়া আছাম পঞ্চায়তী কনষ্টিটিউশ্যন ৰুল যোনটো হয় 1995ৰ তাৰে ছেকশ্যন যোনটো ৰুল 12 হয় তাৰ আণ্ডাৰত কি হয় আপোনালোকৰ ইলেক্ট্ৰেল ৰুলছ প্ৰিপেয়াৰ কৰিব পাৰে ঠিক আছে চ' কিন্তু ইলেক্ট্ৰেল ৰুল এতিয়া যে চাওক এতিয়া যোনটো আমাৰ যিহেতুকে লোকসভা 18th লোকসভা হৈ গৈছে ৰিচেণ্টলি ৰাইট এইবছৰে হৈছে 18th লোকসভা চ' এই 18th লোকসভাত যোনখন আপোনালোকৰ ইলেক্ট্ৰেল ৰুল ইউজ কৰিছিলে ঠিক আছে এতিয়া আপোনালোকে জানে চাগে লোকসভাৰ কাৰণে যোনখন ইলেক্ট্ৰেল ৰুল ইউজ কৰে সেই ইলেক্ট্ৰেল ৰুলৰ ভিতৰত কি হয় যোনখিনি আপোনালোকৰ যোনটো LAC থাকে পাৰ্টিকুলাৰ LAC থাকে ঠিক আছে সেই পাৰ্টিকুলাৰ LAC ভিতৰত থকা যোনখিনি গাঁও থাকে এই গাঁৱত মানে নাম তাৰ সেই গাঁওখনত কিমান মেম্বাৰ আছে সেই পাৰ্টিকুলাৰ পলিং ষ্টেচনটোত কিমান মেম্বাৰ মানে ইণ্ডিভিজুৱেলছ ৰেজিষ্টাৰ হৈছে ভোটাৰ্ছ কিমান আছে সেইবিলাক চব ডেটা থাকে চ' এতিয়া যোনখন ইলেক্ট্ৰেল ৰুল ইউজ কৰিব আমাৰ পঞ্চায়ত ইলেকশ্যনত ঠিক আছে সেই ৰুলখন ক'ৰ পৰা লোৱা হ'ব এই যোনখন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যোনখন আপোনালোকৰ ৰিচেণ্টলি লোকসভা ইলেকশ্যনত আপোনাৰ ইউজ কৰিছিলে আৰু বিধানসভা যোনটো আপোনালোকৰ এতিয়া যোনটো অসমতো যোনটো বিধানসভাৰ বাই ইলেকশ্যন হৈ গৈছে চ' সেই যোনবিলাক ৰুলছ প্ৰিপেয়াৰ কৰিছে সেই তাৰ পৰাই পঞ্চায়তৰ যোনখিনি এতিয়া বেলেগ পঞ্চায়তৰ তেনেকুৱা লিষ্টবিলাক ছেগ্ৰিগেট কৰিছে ছেপাৰেট কৰিছে আৰু সেই ইলেক্ট্ৰেল ৰুলবিলাকে ইউজ কৰিব সেইকাৰণে ইউজ কৰিবলৈ কাৰণে কি কৰিব লাগিছে অলপ মানে এমেণ্ডমেণ্ট এটা কৰিব লাগে চ' সেইকাৰণে আপোনাৰ এই আছাম পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ 1995ৰ ৰুল 12ত এমেণ্ডমেণ্ট কৰা হৈছে ঠিক আছে চ' সেইটোৱে আছিলে গোটেই নিউজটো নেক্সট আমি চাম এবাউট দ্য এগ্ৰ' ফৰেষ্ট্ৰি এতিয়া চাওক অসম চৰকাৰে ডিচাইড কৰিছে যে they want to increase the forest cover and accelerate the adoption of agroforestry as a significant component of the agricultural ecosystem মানে অসমৰ যোনটো ফৰেষ্ট কভাৰ হয় ৰাইট সেইটো ইনক্ৰিজ কৰিব চেষ্টা কৰিছে চ' ইটছ এৰাউণ্ড 33% এজ অফ ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট যদি চাই আপোনালোকে 2021 এইখনে লেটেষ্ট হয় তাৰপিছত ফৰেষ্ট ৰিপৰ্ট যোনখন 2023 হয় দুবছৰৰ মূৰে ওলায় বাইনিল হয় 2023খন মানে আপোনাৰ ছেপ্টেম্বৰ নে অক্টোবৰতে ওলোৱা কথা আছিলে এই বছৰ কিন্তু এতিয়ালৈকে 2023ৰ ৰিপৰ্টখন অহা নাই ঠিক আছে চ' ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট 2021খনে আমি ডেটা চাই আছোঁ আৰু তাত আমাৰ অসমৰ যোনটো ফৰেষ্ট কভাৰ হয় ইট ৱাজ এৰাউণ্ড 33% কিন্তু এভাৰেজ যদি আমাৰ কাণ্ট্ৰি চাই তেতিয়াহ'লে ইটছ এৰাউণ্ড 35% চ' অকণমান বেছি হৈ আছে নেশ্যনেল লেভেলত সেইকাৰণে আমি কি কৰিছোঁ এতিয়া ষ্টেট গভৰ্ণমেণ্ট সেইকাৰণে কি কৰিছে ষ্টেট গভৰ্ণমেণ্ট ইজ ডিচাইডেড টু ইনক্ৰিজ দ্য ফৰেষ্ট কভাৰ অফ আছাম এজ ৱেল ঠিক আছে যাতে আমি এটলিষ্ট নেশ্যনেল লেভেল যোনটো হয় এভাৰেজ সেইটো এচিভ কৰিব পাৰোঁ আৰু সেইকাৰণে আছাম এগ্ৰ' ফৰেষ্ট্ৰি পলিচি এটা লৈ আহিছে 2024 এনেই অন্যান্য বহুত পলিচি আছে তাৰ ভিতৰত যদি চাই আপোনালোকে আছাম এগ্ৰ' ফৰেষ্ট্ৰি পলিচি এটাও নতুনকৈ ইন্ট্ৰডিউচ কৰিছে ঠিক আছে ইয়াত কি হ'ব চাওক দ্য ডিচিশ্যন উইল এনচিয়ৰ ডেডিকেটেড ষ্টেট পলিচি অন এগ্ৰিকালচাৰ mitigate the adverse effects of climate change, increase the area under tree outside forest, boost rural economy and farmers income মানে overall গোটেইখিনি যি কৰি আছে এইটো এইখিনিৰ কাৰণে কৰিছে প্ৰথম কথা চাওক এতিয়া আমাৰ এগ্ৰিকালচাৰটো আমি যিহেতুকে বহুত প্ৰাইমেৰী ছেক্টৰ হয় আমাৰ চ' এগ্ৰিকালচাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট তাতো ধ্যান দিয়া হ'ব ক্লাইমেট চেঞ্জৰ ওপৰতো ফ'কাছ কৰা হ'ব তাৰপিছত ট্ৰী আউটছাইড ফৰেষ্ট এৰিয়া যোনটো হয় ৰাইট TOF চ' ছাষ্টেইনেবল ডেভেলপমেণ্টৰ পইণ্ট অফ ভিউ পৰা আপোনালোকৰ ট্ৰী আউটছাইড ফৰেষ্ট এৰিয়া দৰকাৰ হয় বিকজ মানুহ যদি ফৰেষ্টৰ বাহিৰত আপোনাৰ ট্ৰিজবিলাক গ্ৰ' কৰে মানুহে কমাৰ্চিয়েল ফাৰ্মিং বা কমাৰ্চিয়েল প্লেণ্টেশ্যন কৰে তেতিয়াহে সেইবিলাক গছ কাটিব পাৰিব বেচিব পাৰিব ৰাইট এনেই ফৰেষ্ট এৰিয়াটো আপুনি গৈ গছ কাটিব নোৱাৰে চ' সেইকাৰণে ট্ৰী আউটছাইড ফৰেষ্ট এৰিয়াও এতিয়া প্ৰমোট কৰি আছে ঠিক আছে তাত আপুনি এক্সাম্পল হিচাপে ইউজ কৰিব পাৰে যেনেকৈ চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম ইউজ কৰিছে অমৃত বৃক্ষ আন্দোলন আছিলে আপোনালোকৰ 1.0 অমৃত বৃক্ষ আন্দোলন 2.0 ঠিক আছে এইবিলাক কিহৰ কাৰণে আনিছিলে জাষ্ট টু প্ৰমোট
দ্য প্লেণ্টেশ্যন অফ ট্ৰিজ আউটছাইড দ্য ফৰেষ্ট এৰিয়া ঠিক আছে তাৰ উপৰি যদি চাই এইখিনি ৰুৰেল ইকনমি আৰু ফাৰ্মাৰ্ছ ইনকামো ডাবল কৰাত সহায় কৰিব বাই 2024 কাৰণ টাৰ্গেটটো 2022 আছিলে পিছত বঢ়াই পেলাই 2024 কৰিলে চ' ফাৰ্মাৰ্ছ ইনকাম ডাবল কৰিবলৈও চেষ্টা কৰিছে এণ্ড অলছ' টু ষ্ট্ৰেংথেন দ্য ৰুৰেল ইকনমি ঠিক আছে চ' এতিয়া ফিচাৰ্ছ কি কি আছে এই পাৰ্টিকুলাৰ আছাম এগ্ৰ' পলিচি 2024 প্ৰথম যদি চাওঁ আমি ইট উইল এষ্টাব্লিছ দ্য ষ্টেট এগ্ৰ' ফৰেষ্ট্ৰি বৰ্ড এখন বৰ্ড বনোৱা হ'ব ইট উইল এষ্টাব্লিছ কোৱালিটি প্লেণ্টিং মেটেৰিয়েল QPM ছাপ্লাই চেইন তাৰপিছত ইট উইল ইণ্টিগ্ৰেট ট্ৰী কাল্টিভেশ্যন উইথ প্ৰিভেলেণ্ট এগ্ৰিকালচাৰেল প্ৰেক্টিচেছ টু হলিষ্টিকলি এড্ৰেছ দ্য নিডছ অফ ৰুৰেল পপুলেশ্যন এজ ৱেল এজ ফাৰ্মাৰ্ছৰ যোনবিলাক আপোনালোকৰ মানে ইট উইল অলছ' পাৰ্টিকুলাৰলি কি কৈছে পাৰ্টিকুলাৰলি ফাৰ্মাৰ্ছ উইথ মাৰ্জিনেল এণ্ড স্মল লেণ্ড হোল্ডিংছ এণ্ড টু মিট দ্য ৰিকুৱাৰমেণ্টছ অফ দ্য ট্ৰী প্ৰডাক্ট বেছ ইণ্ডাষ্ট্ৰিজ ঠিক আছে ইয়াৰ অৰ্থ কি হৈ চাওক যেতিয়া আপোনালোকৰ ধৰক এতিয়া এগ্ৰিকালচাৰ কৰে এইখিনি ধৰক ফিল্ড হয় ঠিক আছে খেতি কৰিছে তাত যদি আমি চাইডে চাইডে ধৰক গছ পুলি এনেকৈ ৰুই দিওঁ ঠিক আছে আমি যদি এনেকৈ গছ পুলি ৰুই দিওঁ ঠিক আছে চ' কি হ'ব ইয়াত আপোনালোকে গম পাইছে চাগে বস্তুটো যে প্ৰথম কথা ট্ৰী কাল্টিভেশ্যন যদি আপোনালোকে কৰে এলং উইথ দ্য এগ্ৰিকালচাৰেল প্ৰেক্টিচেছ প্ৰথম কথা ইট উইল এড্ৰেছ দ্য নিডছ অফ দ্য ৰুৰেল পপুলেশ্যন কিয় বহুত ধৰক ফাৰ্মাৰ্ছবিলাকে এনেকুৱা গছ বা বহুতে ধৰক আপোনাৰ গছৰ ওপৰত ডিপেণ্ড কৰে গছৰ প্ৰডাক্টছ এগ্ৰ' প্ৰডাক্টছবিলাকৰ ওপৰত ডিপেণ্ড কৰে ৰাইট তাৰ উপৰিও সিহঁতে শ্বেল্টাৰ মানে শ্বেডো পায় গৰমত তাত বহিব পাৰে তলত খেতি কৰি আহি বহিব পাৰে ঠিক আছে তাৰ উপৰিও ট্ৰী বেছ প্ৰডাক্টছ যোনবিলাক আছে সেইবিলাকত সিহঁতে এক্সট্ৰা ইনকাম পাব পাৰে ৰাইট যদি গছ পুলি ধৰক ফল মূল হয় কিবা হয় ফ্লৰিকালচাৰ এতিয়া অসমতো ফ্লৰিকালচাৰ এটা পলিচি আছেই চ' গছ ফুল যদি লাগে তেনেকুৱা সেইবিলাকো তাৰ লগতো জড়িত হ'ব পাৰে চ' বহুতখিনি গছ মানে ডাঙৰ গছো নহয় সৰু গছো হ'ব পাৰে য'ত ফুল লাগে তেনেকুৱা শ্ৰাবছ হ'ব পাৰে চ' সেইবিলাকৰ কথা কৈছে আৰু যে আপোনালোকৰ প্লেণ্টেশ্যন ইনক্ৰিজ কৰিবলৈ কাৰণে কৰি আছে ঠিক আছে তাৰ উপৰি চাওক ষ্ট্ৰীমলাইন দ্য এভেইলেবিলিটি অফ ক্ৰেডিট এণ্ড ইঞ্চুৰেঞ্চ পাৰ্টিকুলাৰলি টু ফাৰ্মাৰ্ছ উইথ মাৰ্জিনেল এণ্ড স্মল লেণ্ড হোল্ডিংছ এতিয়া অসমত যদি চাই মাৰ্জিনেল এণ্ড স্মল লেণ্ড হোল্ডিংছৰ যোনবিলাক ফাৰ্মাৰ্ছ আছে সেইবিলাক বেছি আছে চ' আমাৰতো ইয়াত এই পাঞ্জাৱৰ নিচিনা নহয় ন যে এজন ফাৰ্মাৰ ধৰক বহুতখিনি খেতি আছে ইয়াত যোনবিলাক ফাৰ্মাৰ্ছ আছে সকলোৰে অলপ অলপ মাটি মাৰ্জিনেল এণ্ড স্মল লেণ্ড হোল্ডিং থাকে আৰু সেইকাৰণে সিহঁতে যাতে মানে এই এক্সট্ৰা যোনখিনি ইনকাম পাব তাৰ কাৰণে সিহঁতৰ ইকনমিক কণ্ডিশ্যন ভাল হ'ব সিহঁতে তাৰ কাৰণে যদি সিহঁতৰ চিভিল স্ক'ৰ ভাল থাকে বেংকত তেতিয়া সিহঁতে লোনো পাব কাৰণ সিহঁতে ইকনমিকেলি ষ্ট্ৰং হ'ব সিহঁতে আৰু টেকন'লজি ইনকালকেট কৰিব পাৰিব ইয়াত ড্ৰোনছ ইউজ কৰিব পাৰিব ফাৰ্মিঙত টেকন'লজি ইউজ কৰিব পাৰিব বহুতখিনি শিকিব পাৰিব স্কিল ডেভেলপমেণ্ট হ'ব সিহঁতৰ ৰাইট চ' তেনেকৈ বহুতখিনি আগবাঢ়িব পাৰিব তাৰ উপৰিও যদি চাই ইট উইল প্ৰমোট ট্ৰী কাল্টিভেশ্যন ইন ৱেষ্টলেণ্ডছ এণ্ড আণ্ডাৰ ইউটিলাইজ লেণ্ডছ থ্ৰু প্ৰাইভেট পাব্লিক ছেক্টৰ্ছ এতিয়া যোনবিলাক আপোনালোকৰ ৱেষ্টলেণ্ড আছে বা যোনবিলাক মাটি ধৰক আণ্ডাৰ ইউটিলাইজ হয় তাত ধৰক ফাৰ্মিং নহয় কিবা নহয় এনেই পৰি আছে বেৰেন লেণ্ড ৱেষ্টলেণ্ড হিচাপে ঠিক আছে চ' সেইবিলাকত আপোনালোকৰ প্ৰাইভেট পাব্লিক ছেক্টৰ্ছবিলাকেও আপোনাৰ ট্ৰী কাল্টিভেশ্যনত হেল্প কৰিব পাৰিব ঠিক আছে তাৰ উপৰি যদি চাই ফষ্টাৰ ডেভেলপমেণ্ট অফ ট্ৰী প্ৰডাক্ট এণ্ড উড বেছ ইণ্ডাষ্ট্ৰিয়েল ইক'চিষ্টেম ইণ্ডাষ্ট্ৰিত এণ্ড thereby reduce dependence on import of wood and wood products industry and the country ইনফেক্ট আমি চাওক আমি যোনবিলাক উড প্ৰডাক্টছ হয় ঠিক আছে উড বা উড প্ৰডাক্টছ হয় এইবিলাক আমি কি কৰোঁ আমি কিছুমান বস্তু আমি কিনিবলগীয়া হয় বাহিৰৰ পৰা ৰাইট চ' আমি যদি আমাৰ ইয়াতে ইমানখিনি যদি আমি তেনেকুৱা এগ্ৰ' ফৰেষ্ট্ৰি আৰম্ভ কৰোঁ তেতিয়া আমি নিজৰ খেতিৰ পৰাই আমি তেনেকুৱা উড বেছ প্ৰডাক্টছ বেচিব পাৰোঁ বা কিনিব মানে ৰ মেটেৰিয়েলখিনি দিব পাৰোঁ ইণ্ডাষ্ট্ৰিবিলাকত যাতে সিহঁতে তেনেকুৱা উড বেছ প্ৰডাক্ট আমাৰ অসমতে কিনি মানে বনাব পাৰে আৰু মেনুফেকচাৰ কৰি আমি ইয়াতে বেচিলে আমাৰ ইয়াত কি হ'ব ভোকেল ফৰ লোকেলো মিট হ'ব ভোকেল ফৰ লোকেলৰতো এইমেই সেইটো হয় ন যে আপোনালোকে প্ৰথমতে লোকেল বস্তুবিলাকত ফ'কাছ কৰক তাৰপিছত আপোনালোকৰ যেতিয়া ছেল্ফ ছাষ্টেইন হৈ যাব তেতিয়া আপোনালোকে সেই বস্তুখিনি বাহিৰত এক্সপৰ্টো কৰিব পাৰিব তেনেকৈও বহুতখিনি ইকনমি ডেভেলপ হ'ব তাৰ উপৰি চাওক ডেভেলপ টেকনিকেল কেপাচিটি এণ্ড R&D ইনফ্ৰাষ্ট্ৰাকচাৰ টু এনহেঞ্চ দ্য প্ৰডাক্টিভিটি অফ দ্য কি এগ্ৰ' ফৰেষ্ট্ৰি স্পিচিছ চ' চব গছ লগালেতো লাভ নাই চ' কিছুমান এগ্ৰ' ফৰেষ্ট্ৰি স্পেচিফিক কিছুমান কমাৰ্চিয়েল স্পিচিছ আছে সেইবিলাকৰ ওপৰত R&D কৰিবলৈ কাৰণে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিবলৈ কাৰণে সিহঁতৰ টেকনিকেল কেপাচিটি বঢ়াবলৈ কাৰণে কি কৰিছে এই যোনটো পলিচি হয় এইটো তাত ফ'কাছ কৰিব যেনেকৈ আপোনালোকৰ এতিয়া বেলেগ বেলেগ ধৰক এগ্ৰিকালচাৰ যোনবিলাক ইউনিভাৰ্চিটি আছে বা আমাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি আছে ষ্টেট ইউনিভাৰ্চিটি আছে তাত আপোনাৰ অলপ বেছি ফ'কাছ দিয়া হ'ব ফৰ R&D ঠিক আছে ফাণ্ডিং দিব ষ্টেট গভৰ্ণমেণ্টে চ' বেলেগ বেলেগ আপোনালোকৰ তেনেকৈ ফাণ্ড থাকিব যাৰ আণ্ডাৰত আপোনালোকৰ এগ্ৰ' ফৰেষ্ট্ৰি স্পিচিছৰ ওপৰত যদি আপোনালোকে কিবা R&D কৰি আছে তেতিয়া আপোনালোকে সেই প্ৰজেক্টবিলাকত ফাণ্ডিং পাব চ' তাৰ কাৰণেও এই পলিচিটো আছে তাৰ উপৰিও যদি চাই ইট উইল চিম্প্লিফাই ৰেগুলেটৰী এণ্ড এনেবলিং মেকানিজমছ যোনবিলাক আপোনালোকৰ মাল্টি উইণ্ড' ক্লিয়াৰেঞ্চ থাকে এইটো এতিয়া ছিংগল উইণ্ড' ক্লিয়াৰেঞ্চ হ'ব চ' আপুনি এক জেগাতে গোটেইখিনি বস্তু পাই যাব ঠিক আছে মানে আপোনালোকৰ পাৰ্মিশ্যন ল'বলৈ 10টা জেগাত যাব নালাগে আৰু তেনেকুৱা ঠিক আছে চ' ছিংগল উইণ্ড' ক্লিয়াৰেঞ্চ হ'ব তাৰ উপৰি ইট উইল অলছ' এষ্টাব্লিছ এন আছাম এগ্ৰ' ফৰেষ্ট্ৰি ছায়েন্স এণ্ড পলিচি কাউন্সিল ঠিক আছে এটা এনেকুৱা কাউন্সিল বনোৱা হ'ব যোনে কি কৰিব এই বস্তুখিনি
পলিচিছখিনি চাব ঠিক আছে ইট উইল বি লাইক এ এক্সিকিউটিভ বডি আৰু এইটো এটা চাওক এখন বৰ্ড আছে আপোনালোকৰ ইট উইল বি দ্য লেজিসলেটিভ বডি ঠিক আছে ইহঁতে আপোনালোকৰ কি কৰিব এই যোনখন বৰ্ড আছে আসাম এগ্ৰ ফৰেষ্ট্ৰি বৰ্ড এখনক লেজিসলেটিভ বডি হয় ইহঁতে পলিচিছবিলাক বনাব আৰু ইহঁতে পলিচিছখিনি এক্সিকিউশ্যনটো চাব এক্সিকিউট কৰিব নিজেও ঠিক আছে ওকে দেন নেক্সট নিউজ আমি চাওঁ এমেণ্ডমেণ্ট টু দ্য ষ্টেট জিএছটি এক্ট চ' ষ্টেট জিএছটি আপোনালোকে জানে এক্ট এখন আছে আপোনালোকৰ ঠিক আছে চ' ৰিচেণ্টলি কি কৰিছে টু অগমেণ্ট ৰেভিনিউ to facilitate the taxpayers and to promote ease of doing business cabinet recently কি কৰিছে they have approved the Assam goods and services tax amendment ordinance হয় ঠিক আছে so ordinance আনিছে কিয় কাৰণে ordinance আছে আনিছে আপোনালোকে জানে চাগে ordinance এখন আপোনালোকৰ কি হয় যেতিয়া আপোনালোকৰ ধৰক তেনেকৈ কেবিনেট বা তেনেকুৱা ধৰক চৰি যদি আপোনালোকৰ লেজিসলেচাৰটো নবহে ঠিক আছে যেনেকৈ এতিয়া আপোনালোকৰ যদি চাই এতিয়া লেজিসলেচাৰ বহা নাই চ' সেইটো কাৰণে আৰু তাৰ উপৰি আপোনালোকে জানে চাগে এতিয়া এতিয়া যোনটো উইণ্টাৰ ছেশ্যন হয় সেইটো ষ্টাৰ্টো হোৱা নাই চ' মাজতে হৈ গ'ল সেইকাৰণে ইম্পৰ্টেণ্ট হয় পাছ কৰিবলৈ বিচাৰিছে গভমেণ্টে সেইকাৰণে কি কৰিলে অৰ্ডিনেঞ্চৰ সহায় ল'লে ঠিক আছে যেতিয়া আপোনালোকৰ কোনোবা হাউচ ছেশ্যনত নাথাকে তেতিয়া কি হয় বা লেজিসলেচাৰ যোনবিলাক হয় ছেশ্যনত নাথাকে তেতিয়া অৰ্ডিনেঞ্চ পাছ কৰা হয় চ' অৰ্ডিনেঞ্চৰ বিষয়ে অকণমান চাই লওঁ আমাৰ চাওক এতিয়া আমি যদি চেণ্টাৰৰ কথা কওঁ মানে প্ৰেচিডেণ্টৰ তাতো অৰ্ডিনেঞ্চ মেকিং পাৱাৰ আছে ডেট ইজ আণ্ডাৰ আৰ্টিকল আপোনালোকে জানে চাগে ইটছ আৰ্টিকল 123 বাট আমি যিটোকে ষ্টেটৰ কথা কৈ আছোঁ ষ্টেটত অৰ্ডিনেঞ্চ বনাই পাছ কৰে কোনে গভৰ্ণৰে পাছ কৰে আণ্ডাৰ দ্য প্ৰভিজনছ অফ আৰ্টিকল 213 ঠিক আছে চ' চাওক ৱেন দ্য গভৰ্ণৰ অফ এ ষ্টেট ইজ এম্পাৱাৰ্ড টু ইছ্যু অৰ্ডিনেঞ্চ কেতিয়া ৱেন দ্য ষ্টেট লেজিসলেচাৰ ইজ নট ইন ছেশ্যন অ'কে চ' গভৰ্ণৰে যোনটো মানে অৰ্ডিনেঞ্চ পাছ কৰে এইটো কি হয় আপোনালোকৰ এইটো সেইটো মানে ভেলিড হৈ থাকে কেতিয়ালৈকে এটা টাইম পিৰিয়ড থাকে আপোনালোকৰ ঠিক আছে চ' ইউজুৱেলি কিমান হয় আপোনালোকৰ অৰ্ডিনেঞ্চ লাষ্ট আপ টু 6 weeks from when the legislature reassembles আৰু এটা কথা অৰ্ডিনেঞ্চ যদি চাই আপোনালোকে ইট হেজ দ্য ছেইম পাৱাৰ এজ ডেট অফ এন এক্ট চ' আপুনি ক'ব পাৰে যে এখন এক্ট আইনৰ নিচিনাই তাত মানে সমানে কিমান পাৱাৰ থাকে ঠিক আছে চ' ছাপ'জ ধৰক আজি যদি আপোনালোকৰ 21 তাৰিখ হ'ল চ' 21 তাৰিখে যদি আমাৰ এছেম্বলি বহিছে ডেট মিনছ এতিয়াৰ পৰা এই অৰ্ডিনেঞ্চখন 6 weeksলৈকে ভেলিড থাকিব ঠিক আছে আৰু যদি চাই ইউজুৱেলি অৰ্ডিনেঞ্চখন যদি চাই আপোনালোকৰ পাছ কৰে সেইটো কাৰণেই কাৰণ কিছুমান বস্তু আনিবলগীয়া হয় বাট যিটোকে এছেম্বলি তাত মাজতে তেনেকৈ পাতিব নোৱাৰি সেইকাৰণে কি হয় আপোনালোকৰ বস্তুটো মানে যাতে পৰি নাথাকে ইছ্যুটো ঠিক আছে চ' অৰ্ডিনেঞ্চ আপোনালোকৰ কেতিয়ালৈকে ভেলিড থাকিব মনত ৰাখিব যেতিয়া আপোনালোকৰ ধৰক ধৰি লওক যোনদিনাখন আপোনালোকৰ উইণ্টাৰ ছেশ্যন বহিব সেই উইণ্টাৰ ছেশ্যন যদি ডিচেম্বৰ লাষ্ট উইকত বহে ধৰি লওক যে তেতিয়াৰ পৰা আপোনালোকৰ ডিচেম্বৰত যদি বহে তেতিয়াৰ পৰা মানে 6 weeks বুজি পাইছেনে কথাটো যদি ধৰক 15 ডিচেম্বৰতো বহে আপোনালোকৰ চ' 15 ডিচেম্বৰৰ পৰা আপোনালোকৰ 6 weeksলৈকে ভেলিড থাকিব এতিয়াতো ভেলিড থাকিবই যোনদিনাখন চাইন কৰিছে পাছ কৰিছে কিন্তু আফটাৰ দ্য লেজিসলেচাৰ ইজ ইন ছেশ্যন তাৰপিছত 6 weeksলৈকে এইটো ভেলিড থাকে তাৰপিছত কি হ'ব যদি লেজিসলেচাৰ একো একশ্যন নলয় তেতিয়া 6 weeksৰ পিছত ইনভেলিড হৈ যাব নহ'লে যদি অৰ্ডিনেঞ্চখন এক্ট বনাব বিচাৰে তেতিয়া কি কৰিব লেজিসলেচাৰে বহি পেলাই এইখনক এক্ট বনাব পাৰে ঠিক আছে আৰু যদি পাছ নহয় তেতিয়া 6 weeksলৈকে ভেলিড থাকিব আচ্ছা এতিয়া আমি চাওঁ আমাৰ আসামৰ যোনটো গুডছ এণ্ড ছাৰ্ভিচেছ এমেণ্ডমেণ্ট অৰ্ডিনেঞ্চ আনিছে 2024 তাত কি হ'ব দিছ অৰ্ডিনেঞ্চ উইল এলাউ এমেণ্ডমেণ্ট অফ চাৰ্টিন ক্লজেছ ইন দ্য আসাম গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স 2017 চ' 2017 যোনখন আমাৰ আসামৰ যোনটো জিএছটি হয় আপোনালোকে জানে এতিয়া জিএছটি ক্ষেত্ৰত আমাৰ তিনিটা মানে কেটেগৰী আছে তাক আমি কওঁ CGST চেণ্ট্ৰেল GST এটা হ'ল ষ্টেট GST SGST আৰু এটা হ'ল IGST ইণ্টিগ্ৰেটেড GST যোনটো আপোনাৰ ষ্টেটৰ চেণ্টাৰ দুইটাই ভাগ থাকে ইয়াত ঠিক আছে এতিয়া চাওক আসামৰ যোনটো আসাম স্পেচিফিক যদি চাওঁ SGST যোনখন হয় চ' আসাম আপুনি ক'ব পাৰে গুডছ এণ্ড ছাৰ্ভিচেছ এক্ট ঠিক আছে বা টেক্স আসাম গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স যোনখন হয় 2017 তাৰ আণ্ডাৰত কি হয় এইখনক একচুৱেলি এমেণ্ডমেণ্ট কৰিব বিচাৰিছে থ্ৰু দ্য অৰ্ডিনেঞ্চ চ' ইন অৰ্ডাৰ টু সুইটেবলি মডিফাই এণ্ড ইনকৰ্পৰেট দ্য ৰিকুৱাৰ্ড চেঞ্জেছ ইন দ্য এক্ট টু কিপ পেৰিটি উইথ দ্য চেঞ্জেছ ইনকৰ্পৰেট ইন দ্য CGST 2017 wherever applicable মানে কৈছে যে যেনেকৈ আমাৰ অসমৰ আসাম গুডছ এণ্ড ছাৰ্ভিচেছ টেক্সৰ এটা তেনেকুৱা মানে টেক্সৰ 2017ত আনি থৈছিলোঁ আমি আসাম গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স 2017 তেনেকৈ আপোনালোকৰ যিটোকে চেণ্ট্ৰেল গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স এক্ট এটাও আছে ৰাইট CGST এক্ট আছে 2017 চ' ইয়াত যেতিয়া চেঞ্জ আনিব তেতিয়া ইয়াতোতো কনজিকিউটিভলি চেঞ্জ আনিব লাগিব ন চ' সেইটো কাৰণে এই অৰ্ডিনেঞ্চখন ইমিডিয়েটলি আনিছে ঠিক আছে এতিয়া কি বস্তু ইয়াত এমেণ্ডমেণ্ট কৰিছে আমি চাওঁ আহক প্ৰথম কথা ৰিলেক্সেশ্যন ইন টাইম লিমিট টু এভেইল ইনপুট টেক্স ক্ৰেডিট ঠিক আছে চ'
ইনপুট টেক্স ক্ৰেডিটৰ কাৰণে কি হয় আপোনালোক আগতে এটা টাইম ফিক্স থাকে ধৰক এতিয়া সেই টাইমটো যোনটো হয় টাইম লিমিটটো অকণমান ৰিলেক্স কৰিছে মানে টাইম লিমিটটো বঢ়াব ইনপুট টেক্স ক্ৰেডিটৰ যোনটো টাইম লাইন হয় এইটো বঢ়াব ইনপুট টেক্স ক্ৰেডিটৰ কথা যদি চাই তেতিয়া আপোনালোকৰ আসামৰ যোনটো GST এক্ট হয় 2017 তাৰ সেকশন 16 সাবসেকশন 4ত আছে ঠিক আছে আৰু চাওক কি কৈছে ৰিলেক্সেশ্যন অফ টাইম লিমিট ইন এভেইলেবল ইনপুট টেক্স ক্ৰেডিট এজ পাৰ সেকশন 16(4) ইন দ্য ৰেসপেক্ট অফ ফাইনেন্সিয়েল ইয়াৰ 17-18 18-19 19-20 and 2021 the registered person shall now be entitled to intake input tax credit in any return ঠিক আছে so input tax credit can be taken in any return as per GSTR section 3b কথা কৈছে মানে subsection 3b under section 39 which is filed up to 30 মানে এটা চাওক ইনপুট টেক্স ক্ৰেডিট যোনখিনি আছিল আপোনালোকৰ এজ অফ 30 নৱেম্বৰ 2021 সেইখিনি যোনে যোনে ধৰক ক্লিয়াৰ কৰা নাই সিহঁতৰ কাৰণে ৰিলেক্সেশ্যন মানে টাইমলাইনটো বঢ়াই দিছে ঠিক আছে now provisions inserted to above now the provisions inserted to provide for conditional waiver of interest and penalty in respect of the demand notices issued under section 73 of the Assam GST Act for financial year 17-18 18-19 19-20 except the demands notice in respect of erroneous refund so কি কৈছে এতিয়া যোনখিনি আপোনালোকৰ ইনপুট আপোনালোকৰ ইনকাম টেক্স লাগে ধৰক বহুতৰ GST বা তেনেকুৱা থাকে আপোনাৰ ৰাইট সো GST কথা আপোনালোকে জানিছে দিস ইজ ইনডাইৰেক্ট টেক্স ৰাইট সো এই ইনডাইৰেক্ট টেক্সৰ ক্ষেত্ৰত কি হয় আপোনালোকৰ বহুতৰ ৰিসেন্টলি আপোনালোকে জানিছে কি প্ৰটেষ্টটো হৈছিলে আপোনালোকৰ কিছুমান ধৰক ডিমান্ড নোটিছ কিছুমান আহিছিলে ৰাইট যোনখিনি আপোনালোকৰ আপাৰ আসামৰ বিশেষকৈ ডিব্ৰুগড় যদি চাই বহুতখিনি যোনখিনি আপোনালোকৰ দোকানী হয় শ্বপকিপাৰ্ছ হয় তেখেতসকলে প্ৰটেষ্ট কৰিছিলে বিকজ অফ দিছ থিং ৰাইট সো সেইকাৰণে এই ইস্যুটো লৈ আহিছে আকৌ আৰু এতিয়া যোনটো ইনপুট টেক্স ক্ৰেডিট হয় তাৰ যোনটো টাইমলাইন হয় এইটো বঢ়াই দিছে সিহঁতৰ কাৰণে ৰাইট সিম্পল ৱৰ্ডত কৈ আছোঁ সিহঁতৰ টাইমলাইনটো বঢ়াই দিছে যাতে সিহঁতে আৰু অকণ বেছি টাইম পায় যোনখিনি সিহঁতৰ পইচা মানে আগৰ GST সিহঁতৰ ক্লিয়াৰ কৰিব আছিলে 17 মানে 2017 পৰা 2020ৰ ভিতৰত ধৰক এই তিনিটা ফাইনেন্সিয়েল ইয়াৰত সো এইখিনি ক্লিয়াৰ কৰিবলৈ কাৰণে অকণ টাইমলাইনটো বঢ়াই দিছে মানে ঠিক আছে কিন্তু যোনখিনি ধৰক এৰনেছ ৰিফাণ্ড হয় সেই ক্ষেত্ৰত কিন্তু এইটো এপ্লিকেবল নহয় ঠিক আছে except the demand notices যোনখিনি দিয়া হৈছিলে ইন কেছ অফ এৰনেছ ৰিফাণ্ড ঠিক আছে কিন্তু তাৰ বাহিৰে যদি চাই যোনখিনি ৰেগুলাৰ মানে টেক্স পেয়াৰ্ছ হয় GST যোনে টেক্স দি আছে সো সিহঁতে যোনখিনি ধৰক শ্বপকিপাৰ্ছৰ ধৰক যদি কিবা ইনপুট টেক্স ক্ৰেডিট ৰিলেটেড কিবা যদি পেণ্ডিং কিবা আছে সো ইন ডেট কেছ কণ্ডিশ্যনেল ৱেভাৰ দিয়া হ'ব ইণ্টাৰেষ্টটো লোৱা নহয় ঠিক আছে কিন্তু তাতো কিছুমান কণ্ডিশ্যনছ থাকিব আৰু যোনখিনি পেনাল্টি আছে এজ পাৰ সেকশন 73 সেইখিনিটো যদি চাই তাৰ কাৰণে আপুনি ক'ব পাৰে যে সিহঁতৰ টাইমলাইনটো অকণমান ৰিলেক্স কৰিব ঠিক আছে ওকে সো এইখিনি আছিলে আপোনাৰ GST লগত জড়িত নেক্সট ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে কি কৰিছে আহক চাওঁ টু গিভ ফিলিপ to the rail development Assam cabinet has accorded approval to the implementation of 94 projects so 94 ta projects jonkini hoy soil conservation or agriculture logo jorito kitmano if you remember in the last cabinet ami says rail development to karone apnalokor jonkini rasta bridge hoy mane apnalokor আর কিছু ব্রিজেস আছিল রাইট রাস্তাৰ ব্ৰিজেছৰ কাৰণে ফোকাস কৰিছিলে আপোনাক এগ্ৰিকালচাৰ ক্ষেত্ৰত ফোকাস কৰিছিলে এবাৰ সয়েল কনজাৰভেশনৰ লগত লৈ আহিছে সো আপোনাকৰ জানে চাগে এতিয়া 94 টা প্ৰজেক্টছৰ ভিতৰ যদি চাই আপোনালোকে 94 টা প্ৰজেক্ট মানে ইমপ্লিমেন্ট কৰিবলৈ কাৰণে এটা প্ৰজেক্ট প্লা কি হয় কি হ'ব পাৰে সয়েল কনজাৰভেশন ৰিলেটেডও আছে কিছুমান এগ্ৰিকালচাৰ সেক্টৰ ৰিলেটেডও আছে সো এই প্ৰজেক্টছ খিনি মানে ইমপ্লিমেন্ট কৰিবলৈ কাৰণে 70 ক্ৰোৰছৰ মানে এটা এলোকেশন দিছে ঠিক আছে মানে প্ৰজেক্ট ইমান 70 মানে 70 কোটি টকাৰ এটা পেকেজ আপুনি ক'ব পাৰে এপ্ৰুভ হৈছে এটা চাওক 60 soil conservation projects will be taken under this scheme along with 34 solar shallow tube well minor irrigation projects ঠিক আছে সো কনজারভেশন প্রজেক্ট এটা থাকিব আপোনাৰ টোটাল চাওক 94 টা প্ৰজেক্ট নহয় জানো এই 94 টা প্ৰজেক্টৰ ভিতৰত আপোনাৰ 60 টা প্ৰজেক্ট কেনেকুৱা হ'ব ইট উইল বি সয়েল কনজারভেশন প্ৰজেক্টস ঠিক আছে সয়েল কনজারভেশনৰ লগত জড়িত হয় আৰু বাকি 34 টা প্ৰজেক্টস কি হ'ব এটো ইৰিগেশনৰ লগত হ'ব মানে সোলাৰ শ্যালো টিউবৱেল মাইনৰ ইৰিগেশন প্ৰজেক্ট বুলি ক'ব পাৰে ওকে আৰু এই গুটিখিনি যে পইচাটো আহিছে তো ক'ৰ পৰা আহিছে আপোনালোকে জানে চাগে নাম্বাৰটো যোনটো ৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড হয় ফাণ্ড 30 এতিয়া ফাণ্ড 30 আণ্ডাৰতে গুটিখিনি প্ৰজেক্ট চলি আছে আগতে আমি যোনটো চাইছিলোঁ তাতো RIDF ফাণ্ড 30 আণ্ডাৰতে এই প্ৰজেক্টছখিনি এপ্ৰুভ হৈছিলে মানে RIDF ফাণ্ডৰ আণ্ডাৰত কি হয় নাম্বাৰতে এইখিনি পইচা চৰকাৰক দিব লোন দিব ৰাইট তাৰপিছত যোনখিনি হয় নাম্বাৰটোৰ লং টাৰ্ম লোন হয় এইবিলাক লাহে লাহে চৰকাৰে মাৰি থাকিব ঠিক আছে সো ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছবিলাকৰ ওপৰত ধ্যান দিয়া হৈছে ৰেল ডেভেলপমেণ্টৰ কাৰণে নেক্সট যদি চাওঁ আমি we will talk about this ASSAC okay so ASSAC কথা আমি যদি চাওঁ তেতিয়ালে চাওক কি হয় to
প্ৰথমতে আমি চাম ASSAC হয় কি ASSAC মানে হ'ল আপোনালোকৰ আসাম ষ্টেট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ ঠিক আছে যেনেকৈ আপোনালোকৰ NESAC আছে ভালকৈ বুজি ল'ব দেই এইটো অসমৰ ছায়েন্স এণ্ড টেকৰ লগত জড়িত হয় GS5ৰ সেইকাৰণে ইম্পৰ্টেণ্ট হ'ব যেনেকৈ আপোনালোকৰ NESAC ক'ত আছে নৰ্থ ইষ্ট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ শ্বিলঙত আছে মেঘালয়ত ৰাইট তেনেকৈ আমাৰ অসমে এতিয়া আমাৰ নিজৰ ইণ্ডিজিনিয়াছ আমাৰ ষ্টেটৰ ভিতৰতে আসাম ষ্টেট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ এষ্টাব্লিছ কৰাৰ কথা কৈছে ঠিক আছে মানে এজ এ নোডেল এজেঞ্চি ফৰ অল দিছ যিমান প্ৰজেক্ট চলিব ইয়াত অসমত ইন ফিউচাৰ সেইবিলাকৰ কাৰণে চ' চাওক ইট উইল বি এষ্টাব্লিছ এজ এ ষ্টেট নোডেল এজেঞ্চি ফৰ ৰিম'ট চেন্সিং কৈছে টু ইফেক্টিভলি ইউটিলাইজ স্পেচ ইনপুটছ ইন ভেৰিয়াছ ডেভেলপমেণ্টেল প্ৰজেক্টছ এতিয়া আমাৰ অসমত বেলেগ বেলেগ ডেভেলপমেণ্টেল প্ৰজেক্টছক মনিটৰ কৰিবলৈ কাৰণে আপোনালোকক কি লাগে অকল বহুতে ভাবিছে কি অকল ডিজাষ্টাৰ মেনেজমেণ্টৰ লগতে জড়িত হয় বাট মনত ৰাখিব বেলেগ বেলেগ ডেভেলপমেণ্টেল প্ৰজেক্টছ হাইড্ৰ' ইলেক্ট্ৰিচিটি ডেম হওক আপোনাৰ কিবা ডাঙৰ ডাঙৰ প্ৰজেক্টছ হওক তেনেকুৱা বস্তুবিলাকৰ ওপৰত মনিটৰ কৰি দিবলৈ কাৰণে কি লাগে ছেটেলাইটৰ ডেটা ইউজ হয় ঠিক আছে আৰু সেইকাৰণে যদি চাই সেইকাৰণে আমাৰ অসম কেবিনেটে ৰিচেণ্টলি এপ্ৰুভ কৰিছে টু ডেজিগনেট দ্য আসাম ষ্টেট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ এজ দ্য ষ্টেট নোডেল এজেঞ্চি ফৰ পলিচি ছাপোৰ্ট ঠিক আছে টু পলিচি ছাপোৰ্ট পাৰ্টেনিং টু ৰিম'ট চেন্সিং চ' ৰিম'ট চেন্সিং কিহৰ কাৰণে আপোনালোকৰ আপুনি চাওক ৰিম'ট চেন্সিং কিয় ইউজ হয় প্ৰথম কথা ৰিম'ট চেন্সিং টেকনলজিটো ইউজ হয় আপোনালোকৰ যাতে আপুনি দূৰৰ পৰাই বহি মনিটৰ কৰি থাকিব পাৰে আপোনালোকৰ প্ৰজেক্টছখিনি অ'কে চ' যেনেকৈ আপোনালোকে যদি ধৰক দিছপুৰত বহি আছে চ' দিছপুৰত বহি থকা মানুহখিনিয়ে তাৰ পৰাই মিনিষ্টাৰ্ছখিনিয়ে বা যাৰ আণ্ডাৰত সেই মিনিষ্ট্ৰী আণ্ডাৰত চলি আছে প্ৰজেক্টছখিনি সিহঁতে মনিটৰ কৰি থাকিব পাৰে যে কিমানখিনি ডেভেলপ হৈছে চ' ফিজিকেলি প্ৰেজেণ্ট হ'ব দৰকাৰ নাই চ' ৰিম'ট চেন্সিঙৰ বহুত দৰকাৰ হয় চ' ইটছ এ পাৰ্ট অফ টেকনলজি যোনটো মডাৰ্ণ টেকনলজি হয় তাৰ আণ্ডাৰতে চলি আছে এইবিলাক অ'কে চ' এতিয়া চাওক ৰিম'ট চেন্সিঙৰ কাৰণে আপোনালোকৰ ইউজ হয় ডেটাবিলাক তাৰ উপৰিও GIS যোনটো হয় GIS টেকনলজি GPS এতিয়াতো UAV আৰু ড্ৰোনছ যোনবিলাক হয় মানে আনমেণ্ড এৰিয়েল ভেহিকেলছ হয় সেইবিলাকো ইউজ হয় ড্ৰোন ছাৰ্ভেও কৰা হয় যেনেকৈ আপোনাৰ বসুন্ধৰা 3 ড্ৰোন ছাৰ্ভে কৰা হ'ব বসুন্ধৰা 4 স্বামিত্ব স্কিম আছে স্বামিত্ব স্কিম কওঁ আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ৰাইট স্বামিত্ব এটা স্কিম আছে যেনেকৈ আমাৰ ইয়াত বসুন্ধৰা 3 বসুন্ধৰা 4 হ'ব পিছলৈ যেনেকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নন কেডিষ্ট্ৰিয়েল ভিলেজবিলাকৰ ছাৰ্ভে কৰিবলৈ কাৰণে স্বামিত্ব স্কিম এটা চলি আছে চ' এই গোটেইবিলাক বস্তু এতিয়া কি হ'ব আপোনাৰ যাতে আমি বেলেগ এজেঞ্চি বেলেগ ষ্টেটৰ বা তেনেকুৱা চেণ্ট্ৰেল এজেঞ্চিৰ ওপৰতো অবভিয়াছলি আমি ডিপেণ্ডেণ্ট হ'ম বাট কৰ্ডিনেশ্যনৰ কাৰণে আমাৰ আসাম পইণ্ট অফ ভিউৰ পৰা আমাৰ লোকেল এটা এপ্লিকেশ্যন চেণ্টাৰ আছে যাক আমি নোডেল এজেঞ্চি বুলি এতিয়া তাক ডিক্লেয়াৰ কৰা হৈছে ঠিক আছে ফৰ অল দিছ থিংছ Assam has also approved inclusion of the ASSAC under the PM Gati Shakti driven program for data sharing, standards for data quality and policy framework of geospatial data in the state. So, under PM Gati Shakti আপোনালোকে জানিছে PM Gati Shakti এটা ইণ্টিগ্ৰেটেড প্লেটফৰ্ম হয় য'ত আপোনালোকৰ কি হয় বেলেগ বেলেগ ডেটা যোনবিলাক কালেক্ট কৰিব ASSAC সেইবিলাক সিহঁতৰ পৰাও শ্বেয়াৰ কৰি সিহঁতৰ পৰাও ল'ব আৰু PM Gati Shakti পৰ্টেলতো আপোনাৰ ASSAC ডেটাবিলাকো তাত কি হ'ব শ্ব' কৰিব ঠিক আছে মানে জিঅ'স্পেটিয়েল ডেটা যোনবিলাক থাকে এইবিলাক ছাৰ্ভেৰ লগত জড়িত এইবিলাক PM Gati Shakti পৰ্টেলত এভেইলেবল থাকিব এণ্ড দিছ উইল বি ডান বাই ASSAC তাৰ উপৰি যদি চাই উইথ দিছ নিউ ছেটআপ এজ দ্য ষ্টেট নোডেল এজেঞ্চি ASSAC উইল বি ইন এ বেটাৰ পজিশ্যন টু লাইজ ষ্টেক হোল্ডাৰ্ছ অফ ষ্টেট গভৰ্ণমেণ্ট ISRO ডিপাৰ্টমেণ্ট অফ স্পেচ NESAC in the areas of scientific and techno managerial activities এতিয়া NESAC কথা আমি যদি চাওঁ এইটো কমপ্লিটলি নৰ্থ ইষ্টৰ ওপৰত ফ'কাছ কৰে ৰাইট এখন পাৰ্টিকুলাৰ ষ্টেটৰ ওপৰত নহয় চ' সেইকাৰণে আমাৰ অসমৰ স্পেচিফিক এটা নোডেল এজেঞ্চি বনোৱা বহুত দৰকাৰ আছিলে ৰাইট সেইটো কাৰণে বনাইছে তাৰ উপৰি যদি চাই ASSAC will be able to provide advanced space technology inputs more effectively to departments এতিয়া চাওক যেনেকৈ আপোনালোকৰ ড্ৰোন ছাৰ্ভে হওক স্পেচ GIS ডেটা হওক GPS ডেটা হওক ছেটেলাইট যোনবিলাক চেন্সিং হয় ৰিম'ট চেন্সিং হয় ৰাইট এইবিলাক আপোনাক কিহৰ কাৰণে লাগে বেলেগ বেলেগ প্ৰজেক্ট যেনেকৈ PWD ৰোডছ PWD ডিপাৰ্টমেণ্ট আছে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আছে ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছে এগ্ৰিকালচাৰ ৰেভিনিউ ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্ট আছে ইমানখিনি ডিপাৰ্টমেণ্টক ছেটেলাইট ডেটা বা স্পেটিয়েল ডেটাবিলাকৰ দৰকাৰ হয় আৰু সেইকাৰণে ASSAC এতিয়া এইবিলাকে আগতে কি হৈছিলে আপোনালোকৰ দে হেড টু ডিপেণ্ড অন দ্য আদাৰ অৰ্গেনাইজেশ্যন যেনেকৈ ISRO DOS বা NESAC ওপৰত ডিপেণ্ডেণ্ট হ'ব পাৰে এতিয়া এই কামটো অলপ ইজি হৈ যাব কাৰণ ইহঁতৰ লগত কৰ্ডিনেট কৰি ISRO হওক DOS হওক বা NESAC হওক ইহঁতৰ লগত কৰ্ডিনেট কৰিব ASSAC আৰু ইহঁতে কৰ্ডিনেট কৰিব কাক ইহঁতে তেতিয়া মানে ডিপেণ্ডেণ্ট হ'ব নালাগে ইহঁতৰ ওপৰত ঠিক আছে ইহঁতক কণ্টেক্ট কৰিব আৰু ইহঁতে নিজৰে তেনেকুৱা এইবিলাকৰ পৰা এইবিলাক যোনবিলাক গ্ৰুপ হয় সিহঁতৰ পৰা কালেক্ট কৰি পেলাই ইহঁতে জমা কৰি ৰাখিব চ' এতিয়া অলপ ইজি হৈ যায় ঠিক আছে সিহঁতৰ কামবিলাক কৰ্ডিনেশ্যনটো ইজি হৈ যায় তাৰ উপৰি যদি চাই অসমৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টত ইনফ্ৰাষ্ট্ৰাকচাৰতে হওক বা আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্টতে হওক এগ্ৰিকালচাৰতে হওক আমাক দৰকাৰ হয় জিঅ'স্পেটিয়েল ডেটাবিলাক ৰাইট চ' ASSAC will be
a bonus for us. So it will enable them to incorporate innovative ideas in design and implementation of the developmental activities, thereby cutting down cost and time overrun to বহুত important হয় কাৰণ NESSC অকল অসমৰে নহয় নহয় গোটেইখিনি নৰ্থ ইষ্টৰ 8খন ষ্টেট ছিকিমক ধৰি পেলাই গোটেইখিনি ডেটা ইহঁতে ৰাখে ৰাইট চ' মেঘালয় কিবা বিচাৰি আছে অসমৰ পাৰ্টিকুলাৰ এটা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে বিচাৰি আছে PWDয়ে বিচাৰি আছে সিহঁতৰ অলপ দিগদাৰি লাগি যায় ৰাইট কাৰণ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আপোনাৰ মেঘালয়ৰ থাকিব ছিকিমৰ থাকিব সকলোৱে বিচাৰে সিহঁতৰ পৰা চ' কৰ্ডিনেট কৰোঁতে অকণমান প্ৰব্লেম হৈ যায় শ্ল' হয় টাইম ওভাৰৰানছ বেছি হয় কিন্তু নিজৰ যেতিয়া ষ্টেট APSC থাকিব সিহঁতে NESSCৰ পৰা ৰেগুলাৰলি কি হ'ব কৰ্ডিনেট কৰি থাকিব অসমৰ কাৰণে সিহঁতে অন্যান্য যোনবিলাক ডিপাৰ্টমেণ্ট আছে যোনবিলাকে ডিপেণ্ড কৰে ডেটাৰ ওপৰত ঠিক আছে বা ইছৰোৰ ওপৰত ইছৰোৰ লগত যেতিয়া কৰ্ডিনেট কৰিব সিহঁতে ডাইৰেক্টলি ইহঁতৰ লগত কৰিব ঠিক আছে আৰু এই যোনবিলাক ডিপাৰ্টমেণ্ট আছে ইহঁতক কণ্টেক্ট কৰিব তেনেকুৱা কথাটো ঠিক আছে নেক্সট এনশ্বৰিং প্লেণ্ড আৰ্বানাইজেশ্যন চাওক to continue with the urban reform initiatives of the state and to achieve planned urban development through building construction activities as the norms. Cabinet ki korise recently have decided to amend the Assam Unified Building Construction Regulation Bylaws 2022. So, এটা particular অসমৰ এখন আইন আছে bylaws ক'ব পাৰে আপোনালোকে rules ক'ব পাৰে Assam Unified Building Construction Regulation Bylaws বুলি কয় 2022. So, তাত amendment কৰিব বিচাৰিছে. Amendment দি কি কৰিব বিচাৰিছে চাওক amendment will bring about a transformation in the land use transportation and value chain capturing mechanisms of urban areas to develop sustainable healthy livable and efficient cities so that means আপোনাৰ urban construction যোনবিলাক হয় আপুনি দেখিছে নহয় এতিয়া বহুত হেফাজাৰ্ডলি হয় কিছুমান জায়গাত so এই বস্তুখিনিৰ ওপৰত ফ'কাছ কৰি পেলাই যাতে আমাৰ যোনটো আৰ্বান এৰিয়াজ হয় সেইবিলাক যাতে সাস্টেইনেবল হওক লাইভলিহুডখিনি হেল্ডি হওক লাইভেবল হওক আৰু চিটিজবিলাকো এফিচিয়েণ্ট হওক অ'কে যাতে ৰিচোৰ্চবিলাকৰ মিনিমাম এণ্ড এফিচিয়েণ্ট ইউটিলাইজেশ্যন হয় ৰাইট অপটিমাইজেশ্যন হয় সেইটো কাৰণে এইটো কৰা হৈছে চ' ইয়াত কি হ'ব চাওক আমি এমেণ্ডমেণ্টছখিনিৰ ভিতৰত আমি চাম কি হৈ আছে প্ৰথম কথা হ'ব যে আপোনালোকৰ যোনখিনি ক'ব পাৰে আপোনালোকে যোনটো এই চাগে ৱৰ্ডটো আপোনালোকে শুনিছে নেকি FAR ৰাইট এইটো কয় ফ্ল'ৰ এৰিয়া ৰেচিঅ' বুলি কয় চ' এনহেঞ্চড FAR ফৰ এনকাৰেজিং ভাৰ্টিকেল গ্ৰ'থ এতিয়া FAR কি হয় মই বুজাই দিছোঁ আপোনালোকক ফ্ল'ৰ এৰিয়া ৰেচিঅ' ফ্ল'ৰ এৰিয়া ৰেচিঅ' মানে কি হয় ইট ইজ কেলকুলেটেড বাই ডিভাইডিং দ্য টোটেল এৰিয়া অফ দ্য বিল্ডিং বাই দ্য টোটেল এৰিয়া অফ দ্য লট মানে ছাপ'জ আপোনাৰ এইটো লট হয় আপোনাৰ যোনটো প্লট হয় বহুতে অসমত ইয়াত লট বুলি কয় চ' লট মণ্ডল কয় যে চ' এই প্লটটোক কয় চ' যোনে লট মণ্ডল মানে সিহঁতে আহি পেলাই যে হিচাপ কৰে বাউণ্ডেৰী ইয়াৰ পৰা ইয়ালৈকে খুটা মাৰে খুটা পুতে ৰাইট দিছ ইজ লট চ' লটৰ মণ্ডলখিনিক লট মণ্ডল কয় চ' এতিয়া ছাপ'জ দিছ ইজ ইয়ৰ লট অ'কে 4টা খুটা পুতি দিছোঁ এতিয়া আপোনাৰ বিল্ডিংটো ক'ত আছে ইয়াত আছে ৰাইট এইটো আপোনাৰ বিল্ডিং হয় চ' এতিয়া চাওক FAR কেনেকৈ কেলকুলেট কৰে আপোনাৰ যোনটো টোটেল এৰিয়া অফ দ্য বিল্ডিং হয় ঠিক আছে মই লিখি দিছোঁ মানে এটা ফৰ্মুলা আছে টোটেল এৰিয়া অফ দ্য বিল্ডিং টোটেল এৰিয়া কাৰ বিল্ডিঙৰ ডিভাইডেড বাই টোটেল এৰিয়া অফ দ্য লট or plot যি কয় এৰিয়া লট অ'কে চ' এইটোৱে কি হয় আপোনাৰ FAR বুলি কয় ঠিক আছে চ' এইটো দি কি হ'ব চাওক যেতিয়া আপোনাৰ FAR লগত কিছুমান জড়িত কথা আছে টেকনিকেল বস্তু হয় ছাপ'জ আপুনি ধৰক এতিয়া আপোনাৰ ফ্ল'ৰ এৰিয়া যোনটো হয় মানে টোটেল এৰিয়া যোনটো হয় সেইটো হিচাপত যদি আপোনাৰ কি হয় ছাপ'জ আপুনি দিছ ইজ ইয়ৰ আপোনাৰ বিল্ডিংটো যদি এনেকুৱা হয় ৰাইট আৰু অন দ্য আদাৰ হেণ্ড যদি এইটো চেম ধৰক এৰিয়া হয় কিন্তু বিল্ডিং এৰিয়াটো ধৰক সৰু হয় চ' ইয়াতো কিছুমান চাইণ্টিফিক কথা থাকে কিছুমান ডিফাৰেঞ্চ আহে মানে ঠিক আছে চ' যদি আপুনি ডাঙৰ বিল্ডিং এটা বনাব লাগে ওখ বিল্ডিং বনাব লাগে তেতিয়া আপোনাৰ এনেকুৱা হ'ব লাগিব ঠিক আছে আপোনাৰ বিল্ডিঙৰ যিটো বেছ হয় এইটো ডাঙৰ হ'ব লাগিব ৰেচিঅ'টো মানে ডিফাৰেঞ্চটো কম হ'ব লাগিব ছাপ'জ মই ইজিলি বুজাবলৈ কাৰণে কৈছোঁ এইটো লট যদি আপোনাৰ ধৰক 100 স্কুৱেৰ ফিটৰ হয় আৰু আপোনাৰ যোনটো ঘৰ হয় সেইটো ধৰক 80 স্কুৱেৰ ফিটৰ হয় ঠিক আছে চ' আপোনাৰ ইয়াত আৰু তেনেকৈ এইটো ধৰক 100 স্কুৱেৰ ফিটৰ হয় লটটো 100 স্কুৱেৰ ফিটৰ হয় আৰু যোনটো আপোনাৰ বিল্ডিংটো হয় সেইটো ধৰক আপোনালোকৰ ইয়াত 20 স্কুৱেৰ ফিটৰ হয় ৰাইট চ' FAR কেলকুলেট কেনেকৈ কৰে আপোনালোকৰ প্ৰথম FAR 1 বুলি ধৰিছোঁ এইটো প্ৰথম প্লটটোৰ কাৰণে আৰু এইটো ছেকেণ্ড প্লটটো ধৰক অ'কে চ' FAR 1 যদি ইয়াত উলিয়াই এইটো কি হ'ব টোটেল এৰিয়া অফ দ্য বিল্ডিং চ' ইয়াত টোটেল এৰিয়া অফ দ্য বিল্ডিং কিমান হয় 80 হয় ডিভাইডেড বাই কিমান হ'ব 100 আৰু ইয়াত যদি FAR 2টো উলিয়াওঁ FAR 2 উইল বি কিমান হ'ব 20/100 অ'কে চ' ইয়াত আপুনি দেখিব পাৰে এইটো কিমান হয় FARটো ইয়াত 0.8 হৈ আছে আৰু ইয়াত কিমান হৈছে 0.2 চ' এইবিলাক কিছুমান চাইণ্টিফিক কেলকুলেশ্যন থাকে আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰিঙত
চ' এতিয়া 0.8 আছে, ইয়াত 0.2 হয়। চ' এনেকুৱা হয় যে আপোনালোকৰ যোনটো FAR হয় এইটোক এনহেঞ্চ কৰিব বিচাৰিছে ফৰ ভাৰ্টিকেল গ্ৰ'থ, ঠিক আছে। চ' FARটো ইম্প্ৰুভ কৰিব লাগিব। চ' ডেট মিনছ আপোনাৰ এটা যোনটো বাইলছবিলাক থাকে কনষ্ট্ৰাকশ্যনৰ, ঠিক আছে, আছাম ইউনিফাইড বিল্ডিং কনষ্ট্ৰাকশ্যনৰ ৰেগুলেশ্যন যোনখিনি আছে বাইলছখিনি, তাত এমেণ্ডমেণ্ট কৰিব যাতে এই যোনটো ফ্ল'ৰ এৰিয়া ৰেচিঅ' হয় সেইটোক যাতে কি কৰিব পাৰে, ইনক্ৰিজ কৰিব পাৰে। বহুত মানে কি কৰে, ওখ ওখ বিল্ডিং বনায় কিন্তু সিহঁতৰ FARটো বহুত সৰু হয়। কিন্তু ওখ বিল্ডিং বনালে কি হয়, FARটো কি হ'ব লাগে, ইট শুড বি গ্ৰেটাৰ। যিমান হাই হয়, ক্ল'জ টু 1 হয়, সিমান ভাল মানে। অ'কে, চ' এই বস্তুটোৰ ওপৰত সেইকাৰণে অলপ তাত চেঞ্জেছ আনিব যাতে FARবিলাক, কাৰণ আপুনি যদি 5 তলা বিল্ডিং বনাই আছে আৰু আপোনাৰ FAR যদি 0.2 হয়, ডেট মিনছ দেৰ ইজ হাই চান্স কি আপোনাৰ বিল্ডিংটো ভাঙি পৰিব পাৰে, ৰাইট, এনেকুৱা হ'ব। কিন্তু ছেইম যদি আপুনি চাওক, FAR যদি এনেকুৱা হয়, আপোনাৰ বিল্ডিংটো অলপ পথালিকৈ বনাইছে, ৰাইট, ফ্ল'ৰ এৰিয়া ৰেচিঅ'টো কি হয় আপোনাৰ, যদি এনেকৈ ধৰি লওক, ছাপ'জ আপুনি ধৰক বিল্ডিংটো এনেকৈ বনাইছে, ৰাইট, ফ্ল'ৰ এৰিয়াটো কি হয়, এৰিয়া ৰেচিঅ'টো কি হয়, বেছি হয়, তেতিয়া কি হয়, বিল্ডিংটো বেছটো ডাঙৰ হোৱাৰ কাৰণে দেৰ ইজ হাই চান্স কি ইয়াত চিছমিক এক্টিভিটি যিহেতুকে অসমত বেছি হয়, সেইটো কাৰণে এই বিল্ডিংটো বাচি যাব, বাট এই বিল্ডিংটো পৰি যাব, ৰাইট। সেইকাৰণে ইয়াত FAR ধৰক 0.2 হয় আৰু ইয়াত ক্ল'জ টু 1 হয়। চ' বেটাৰ দ্য FAR, যিমান আপুনি বিল্ডিংটো ওপৰলৈ উঠাব পাৰে, ভাৰ্টিকেল গ্ৰ'থ কৰাব পাৰে, ঠিক আছে। চ' এইখিনিৰ ওপৰত চেঞ্জেছ আনিব কিছুমান। তাৰ উপৰিও যদি চাই, প্ৰভিজনছ ফৰ হেজাৰ্ড মেপিং, ৰিডাকশ্যন ইন ভিজিটাৰ পাৰ্কিং এণ্ড এনহেঞ্চমেণ্ট অফ লেণ্ডস্কেপড এৰিয়া ইন বিল্ডিং টু প্ৰমোট গ্ৰাউণ্ড ৱাটাৰ পাৰ্কুলেশ্যন এণ্ড ৰিচাৰ্জ, এইবিলাকৰ ওপৰত ধ্যান দিয়া হ'ব মানে। তাৰ উপৰিও কনষ্ট্ৰাকশ্যন অফ এনাৰ্জি এফিচিয়েণ্ট বিল্ডিংছ, মানে আপোনালোকৰ ছ'লাৰ পেনেলছ এটচেট্ৰা এইবিলাক ইউজ কৰিব। তাৰ উপৰিও ফায়াৰ ছেফটি, যোনবিলাক আপোনালোকৰ বিল্ডিংছবিলাকত ফায়াৰ ছেফটি নৰ্মছ থাকে, বহুতৰ ডাঙৰ ডাঙৰ ওখ বিল্ডিং হ'ব পাৰে, কিন্তু কি হয় ইয়াত ফায়াৰ ছেফটি নৰ্ম মানে যোনটো আপোনাৰ থাকিব লাগে, প্ৰতিটো ফ্ল'ৰতে আপোনালোকৰ নাম্বাৰ থাকে, যেনেকৈ 4টা বা 3টা এনেকুৱা আপোনালোকৰ এক্সটিংগুইশ্বাৰ থাকিব লাগে, ফায়াৰ এক্সটিংগুইশ্বাৰ এইবিলাক নাথাকেই। সেইকাৰণে ডাঙৰ ডাঙৰ বিল্ডিংবিলাকত যদি চাই, জুই চুই লাগিলে ওপৰৰ পৰা জুই লাগে বা এনেকুৱা হ'লে কি হয়, নুমাব বহুত টান হয়, ৰাইট। চ' এইবিলাকৰ ওপৰত ধ্যান দিয়া হ'ব যাতে আপোনালোকৰ পাৰ্কিং যোনবিলাক হয়, তাত পাৰ্কিং শ্লটছ এডিকুৱেট আছে নাই, হেজাৰ্ড মেপিং কৰিছে নাই, তাৰপিছত যদি চাই সেই এৰিয়াটোৰ গ্ৰাউণ্ড ৱাটাৰ পাৰ্কুলেশ্যন প্ৰপাৰলি হৈ আছে নাই, কাৰণ যদি আপোনালোকৰ গ্ৰাউণ্ড ৱাটাৰটো পাৰ্কুলেট নহয়, বিল্ডিংটোৰ তলৰ পৰা যদি ধৰক বিল্ডিংটোত যোনখিনি পানী ইউজ হৈছে সেইখিনি যদি পাৰ্কুলেট নকৰে তললৈ, যদি নকৰে তেতিয়া কি হ'ব, আপোনাৰ গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ নহ'ব। ইয়াত গ্ৰাউণ্ড ৱাটাৰ কি হ'ব, পানীৰ লেভেলটো তললৈ গৈ থাকিব আৰু শুকাই যাব তলত, ৰাইট। চ' সেইবিলাক চাব যে পাৰ্কুলেশ্যন হৈ আছে নাই, ৰিচাৰ্জ হৈ আছে নাই। তাৰ উপৰিও তাত ছ'লাৰ পেনেলছ ইউজ কৰিছে নাই, ছ'লাৰ পেনেল ইউজ কৰিলেহে বিল্ডিংটো এনাৰ্জি এফিচিয়েণ্ট বিল্ডিং বুলি ক'ব পাৰিম। তাৰ উপৰিও ফায়াৰ এণ্ড ছেফটি যোনবিলাক নৰ্মছ হয়, এই গোটেইখিনি বস্তুৰ ওপৰত ধ্যান দিব। চ' তাৰ কাৰণে এমেণ্ডমেণ্ট এটা আনি আছে গভৰ্ণমেণ্টে, অ'কে। চ' মষ্ট প্ৰবলি এমেণ্ডমেণ্টটো চাগে যিহেতুকে অৰ্ডিনেঞ্চ নহয়, চ' এমেণ্ডমেণ্টটো এতিয়া এক্সিকিউটিভ অৰ্ডাৰ থ্ৰুৱেদি পাছ কৰিছে কেবিনেটৰ, যোনটো এক্সিকিউটিভ বা আপুনি ডেলিগেটেড লেজিছলেশ্যন বুলি কয় এইটোক। চ' ডেলিগেটেড লেজিছলেশ্যন হিচাপে পাছ কৰিছে, DELE ডেলিগেটেড লেজিছলেশ্যন কয়, ঠিক আছে। এক্সিকিউটিভৰ এইটো পাৱাৰ থাকে যে দে কেন মেক চেঞ্জেছ টু দ্য ৰুলছ ইন দ্য ফৰ্ম অফ ডেলিগেটেড লেজিছলেশ্যন। যদি সিহঁতে এমেণ্ডমেণ্ট বিচাৰে পাৰ্মানেণ্টলি, তেতিয়া আপোনালোকৰ সিহঁতেটো ইণ্ট্ৰডিউচ কৰিব ইন দ্য ছেশ্যন, ঠিক আছে। যেতিয়া উইণ্টাৰ ছেশ্যন হয়, তাত হয়তো এমেণ্ডমেণ্ট বাইলছখিনিক ধৰক এমেণ্ডমেণ্ট এক্ট হিচাপেও লৈ আহিব পাৰে, সেইটোৱে মানে টু মেক ইট পাৰ্মানেণ্ট, ৰাইট। চ' এইখিনি আছিল কেবিনেটৰ ডিচিশ্যন, হোপ ইউ আণ্ডাৰষ্টুড। আই ট্ৰাইড মাই বেষ্ট। আপোনালোকে যদি বুজি পাইছে ঠিকে আছে, যদি বুজা নাই আৰু এবাৰ চাই ল'ব ভিডিঅ'টো পজ কৰি পেলাই। চ' ইমানখিনি আছিলে। দেন আকৌ নতুন যেতিয়া আহিব মই আপডেট কৰি থাকিম, তেতিয়ালৈকে আপোনালোকে পঢ়ি থাকিব এণ্ড টেক কেয়াৰ। এণ্ড তাৰপিছত মই যেতিয়া টাইম পাওঁ আকৌ এটা মই ADRE যোনটো আপোনাৰ ক্লাছ 4 যোনখিনি হয় তাৰ কুৱেশ্যন পেপাৰখিনিও ডিছকাশ্যনত লৈ আহিম জল্দি, ঠিক আছে। চ' পঢ়ি থাকিব ভালকৈ। থেংক ইউ।